পৰ্যটন মানে কি? পৰ্যটন মানে কি আমি বুজিলোঁ, তাৰপিছত তাত কি কি কম্পনেণ্টছ আছে সেইবোৰ বুজিলোঁ, তাত তাৰপিছত পৰ্যটনৰ ছিগনিফিকেন্স কি, মানে কিয় ইমান গুৰুত্ব দিয়া হয় পৰ্যটনক, তাৰ পজিটিভ এণ্ড নেগেটিভ ইম্পেক্টছ আমি দুয়োটাই গম পালোঁ। এতিয়া মোৰ ইউনিটটোৰ, মোক দিয়া ইউনিটটোৰ লাষ্ট দুটা টপিক হ'ল টুৰিজিম প্ৰডাক্ট আৰু টুৰিজিম প্লেনিং। এতিয়া টুৰিজিম প্ৰডাক্ট আৰু টুৰিজিম প্লেনিং এই দুটা খুব ইম্পৰ্টেণ্ট হয় বুজি পাবৰ কাৰণে। আমি গোটেইখিনি বস্তু কৰাৰ আগতে বা আমি নিজে এই পৰ্যটন ক্ষেত্ৰটোৰ লগত জড়িত হোৱাৰ আগতে আমি জানিব লাগিব হোৱাট ইজ টুৰিজিম প্ৰডাক্ট। টুৰিজিম প্ৰডাক্ট মানে টুৰিজিম মানে পৰ্যটন উদ্যোগটো কি উৎপাদন কৰে, তাৰ উৎপাদিত বস্তুবোৰ কি, তাৰমানে তাৰ প্ৰডাক্ট কি হয়। এতিয়া যিকোনো অন্য তোমালোকে ইণ্ডাষ্ট্ৰি চোৱা, যিকোনো উদ্যোগ চোৱা, তেওঁলোকৰ তোমালোকে দেখিব পৰাকে, চুব পৰাকে, বস্তুখিনি ব্যৱহাৰ কৰিব পৰাকৈ তোমালোকে সেই উৎপাদিত সামগ্ৰীবিলাক তোমালোকে গম পোৱা। এতিয়া যদি তোমালোকৰ কাগজ কল হয় তেতিয়াহ'লে তাৰ পৰা কাগজ ওলাব, যদি চিমেণ্ট ফেক্টৰী হয় তাৰ পৰা চিমেণ্ট ওলাব, যদি জোতাৰ কোম্পানী হয়, ইণ্ডাষ্ট্ৰি হয়, সেইবিলাক বস্তু হ'ব, যদি ছফ্টৱেৰৰ হয়, যদি কম্পিউটাৰৰ হয়, তেতিয়াহ'লে তাৰ বিভিন্ন বিভিন্ন প্ৰডাক্টবিলাক ওলাব যিবোৰ তোমালোকে দেখা পোৱা, চুব পাৰা আৰু তেনেকৈ মানে ব্যৱহাৰ কৰিব পাৰা, ভাল বেয়া বস্তুখিনি তোমালোকে ব্যৱহাৰ কৰি তোমালোকে গম পাব পাৰা। কিন্তু টুৰিজিম প্ৰডাক্ট বুলি ক'লে আমি কি বুজো? এতিয়া প্ৰথমতে আমি এতিয়া উদ্যোগ বুলি কৈছো যেতিয়া তাত প্ৰডাক্ট লাগিবই, আৰু এইটো এটা ইকনমিক এক্টিভিটি যেতিয়া, আৰু এইটো ইণ্ডাষ্ট্ৰি খুব আৰ্থিকভাৱে মানুহক সবল কৰে বুলি আমি যিটো গম পালোঁ লাষ্ট আমি ক্লাছত, তো তেনেহ'লে ইয়াৰ যিবিলাক কনজিউমাৰ্ছ আছে, যিবোৰ কাষ্টমাৰ্ছ আছে টুৰিজিম প্ৰডাক্টৰ, সেই কনজিউমাৰ্ছবিলাকে, কাষ্টমাৰ্ছবিলাকে কি ব্যৱহাৰ কৰে, কি ইউজ কৰে, তেওঁলোকে কি ব্যৱহাৰ কৰে? এতিয়া আমি চবেই কনজিউমাৰ হয়, তুমি মই আমি যিমানবোৰে আছোঁ মানুহ চবেই কনজিউমাৰ। আমি বেলেগ বেলেগ ধৰণৰ বস্তু আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰোঁ, কিছুমান বস্তু আমাৰ অতি লাগতিয়াল হয়, কিছুমান বস্তু আমাৰ আৰামৰ কাৰণে হয়, কিছুমান বস্তু আমি যদি পইচা আমাৰ বেছিকৈ থাকে তেতিয়াহ'লে এইটো কিনি লওঁ বুলি আমি ভাবোঁ, কিন্তু আমি কনজিউমাৰ্ছ হয়, বেলেগ বেলেগ ধৰণৰ বস্তু আমি ব্যৱহাৰ কৰোঁ, আমি ফোন ব্যৱহাৰ কৰি, আমি খোৱা বস্তু, আমাৰ তেনেকৈ সকলো ধৰণৰ বস্তু, এতিয়া আমি তেনেকৈ কনজিউমাৰ্ছ হয়। এতিয়া টুৰিষ্টবিলাকো তেনেহ'লে তেওঁলোক কনজিউমাৰ্ছ হ'ল, কিন্তু তেওঁলোক যদি কনজিউমাৰ হয় তেনেহ'লে কি প্ৰডাক্ট তেওঁলোকে ইউজ কৰে? প্ৰথমে আমি জানিব লাগিব প্ৰডাক্ট মানে কি। এতিয়া প্ৰডাক্টত ইয়াতে মই এই শ্লাইডখনত দেখা পাবা, মই প্ৰডাক্ট আৰু ছাৰ্ভিচ দুটাই দিছোঁ সংজ্ঞা, আৰু তেওঁলোকৰ কেৰেক্টাৰিষ্টিক্সবিলাকো দিছোঁ, যাতে আমাৰ টুৰিজিম প্ৰডাক্ট বুলি ক'লে আমি কি বুজোঁ সেইটো যাতে আমি ভালকৈ বুজি পাওঁ, আৰু টুৰিজিম প্ৰডাক্টবোৰ অইন প্ৰডাক্টতকৈ, অইন উদ্যোগৰ উৎপাদিত হোৱা বস্তুবোৰৰ পৰা কিদৰে পৃথক, কিদৰে বেলেগ, সেই বস্তুখিনি যাতে আমি বুজি পাওঁ। এতিয়া প্ৰডাক্ট মানে হ'ল এনিথিং দেট কেন বি অফাৰ্ড টু দ্য মাৰ্কেট ফৰ এটেনশ্যন, একুইজিশ্যন, ইউজ অৰ কনজামশ্যন দেট মাইট ছেটিছফাই এ ৱান্ট অৰ নিড। ইট ইনক্লুডছ ফিজিকেল অবজেক্টছ, ছাৰ্ভিচেছ, পাৰ্চনছ, প্লেচেছ, অৰ্গেনাইজেশ্যন এণ্ড আইডিয়াছ। প্ৰডাক্ট বুলি ক'লে তাৰমানে সেই সকলোবোৰ বস্তুৱে আমি বুজোঁ যিবোৰ বজাৰত আমি পাওঁ। আমাৰ হয়তো কিছুমান বস্তু আমাৰ অতি লাগতিয়াল হয়, কিছুমান আমি ল'বলৈ আমি উৎসুক হৈ থাকোঁ, আৰু কিছুমান ব্যৱহাৰ কৰিবলৈ আমাৰ ব্যৱহাৰ আমাৰ কাৰণে অতি মানে দৰকাৰী বস্তু, যিবোৰে আমাৰ কিছুমান দৰকাৰ বা আমাৰ অভাৱ পূৰণ কৰে, সেনেকুৱাবোৰ বস্তু হ'ল প্ৰডাক্ট। আৰু প্ৰডাক্ট বুলি ক'লে ই ফিজিকেল অবজেক্ট হ'ব পাৰে, ফিজিকেল অবজেক্ট মানে যিকোনো এনেকুৱা বস্তু যিবোৰ আমি চুই চাব পাৰোঁ, বা প্ৰডাক্ট বুলি ক'লে ছাৰ্ভিচো হ'ব পাৰে, যেতিয়া আমি মানুহ এজনক সেৱা আগবঢ়াওঁ, মানুহ হ'ব পাৰে, জেগা হ'ব পাৰে, অৰ্গেনাইজেশ্যন হ'ব পাৰে, বা আইডিয়াও প্ৰডাক্ট হ'ব পাৰে। আজিকালি আৰু ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ আহি গৈছে, মানুহে আইডিয়াও বেচে, সেইটোও এটা প্ৰডাক্ট হয়। বহুতৰ বহুত আইডিয়া আছে, সেই আইডিয়াবোৰ তেওঁলোকে ডেভেলপ কৰে, কোনোবা কোম্পানী বা কোনোবা অৰ্গেনাইজেশ্যনক চেল কৰে, তাৰ বিনিময়ত তেওঁলোকে পইচা পায়। চ' সেইকাৰণে আজিকালি আইডিয়াও এটা প্ৰডাক্ট হ'ব পাৰে, সেইকাৰণে মানুহে ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট, এইটো এটা বেলেগ টপিক হয়, কেতিয়াবা আমি সময় পালে সেইটোৰ ওপৰত আমি ডিছকাছ কৰিম বাৰু। সো প্ৰডাক্ট বুলি কোৱাৰ লগে লগে আমি নৰ্মেলি যিবোৰ প্ৰডাক্ট আমি দেখা পাওঁ আমাৰ জীৱনত, যিবোৰ আমি ব্যৱহাৰ কৰোঁ, সেই প্ৰডাক্টবিলাকৰ কিছুমান তেওঁলোকৰ গুণ আছে, যেনেকৈ টেঞ্জিবল। টেঞ্জিবল মানে আমি সেই প্ৰডাক্টবোৰ চুই চাব পাৰোঁ। এতিয়া ধৰি লোৱা যিটো ফোন তোমালোকে ব্যৱহাৰ কৰি আছা, যাৰ দ্বাৰা তোমালোকে অনলাইন ক্লাছটো লৈ আছা, চ'
দেট ইজ টেঞ্জিবল, টেঞ্জিবল মানে তুমি চুই চাব পাৰা, তুমি হাতেৰে তুমি স্পৰ্শ কৰিব পাৰা। তাৰপিছত সেই প্ৰডাক্টসমূহৰ, এই সকলো চুই চাব পৰা প্ৰডাক্টসমূহৰ এটা ষ্টেণ্ডাৰ্ড এটা আছে, ষ্টেণ্ডাৰ্ডাইজেশ্যন, তাৰমানে তাক তুমি এটা মানদণ্ডত তুমি তাক জুখিব পাৰা। সেই একেই ধৰি লোৱা দামৰ ভিতৰত একেই কোম্পানীৰ ফোন বা বেলেগ বেলেগ কোম্পানীৰ ফোন কোনটো বেছি ভাল, কোনটো কোনটো বেছি ভাল, সেইটো কথা আমি উলিয়াব পাৰোঁ, আমি চাব পাৰোঁ, সেইটো আমি নিজে ফিল কৰিব পাৰোঁ। ষ্টোৰেবল, ষ্টোৰেবল মানে আমি সেইবোৰ প্ৰডাক্ট আমি পিছলৈও আমি ব্যৱহাৰ কৰিবৰ কাৰণে আমি ব্যৱহাৰ কৰিবৰ কাৰণে আমি থৈ দিব পাৰোঁ। ধৰি লোৱা তোমালোকৰ ফোনটোৱে এতিয়া তোমালোকে আজি কিনিছা বা যোৱাকালি কিনিছা বা এবছৰ আগতে কিনিছা ধৰা, তো সেই এবছৰ আগত কিনা ফোনটো কোম্পানীয়ে কেতিয়া প্ৰডিউচ কৰিছিলে, তাৰ পৰা তুমি যিখন দোকানৰ পৰা কিনিছা সেই দোকানখনলৈ কেতিয়া আহিলে, হয়তো ছমাহ পৰি আছে, ছমাহ পিছত হয়তো তুমি কিনিব গৈছা, ঠিক আছে। তো তেনেকে আমি বস্তুবোৰ আমি ষ্টোৰ কৰি দিব পাৰোঁ, ঠিক আছে। তো তাৰপিছত হ'ল এটা কথা, আমি যিকোনো বস্তু আমি যেতিয়া বজাৰত কিনিবলৈ যাওঁ, পইচা দি যেতিয়া আমি কিনি আনো, সেইটো আমাৰ নিজৰ হৈ যায়, উই অ'ন দেট পাৰ্টিকুলাৰ প্ৰডাক্ট, আৰু সেই প্ৰডাক্টবিলাক পেটেণ্টেড হৈ যায়। এতিয়া তুমি যিটো ফোন কিনি আনিছা, সেই ফোনটো অকল তোমাৰেই, তুমি পইচা দি আনিছা, সেইটো তোমাৰ হৈ গ'ল, তুমি তাৰ গৰাকী হৈ গ'লা, আৰু সেইটো হ'ল অ'ন্ড। আৰু নেক্সটটো হ'ল পেটেণ্টেড। এতিয়া প্ৰত্যেকটো প্ৰডাক্টৰ ডিজাইন হওক, তাৰ ফিচাৰ হওক, সেইটো বেলেগে কপি কৰিব নোৱাৰে, সেইটো পেটেণ্টেড। একেধৰণৰ প্ৰডাক্ট যদি তুমি বনাবলৈ যোৱা, তুমি ধৰি লোৱা এটা কোম্পানী, ফোনৰ কোম্পানী খুলিলা, তুমি এতিয়া বেলেগ এটা কোম্পানী ফোনৰ যদি গোটেই ডিজাইন, মডেল, তাৰ গোটেই স্পেচিফিকেশ্যনটো লৈ পেলাই যদি তুমি খুলি তুমি বনাবলৈ যোৱা, তুমি নোৱাৰিবা, কাৰণ সেইটো পেটেণ্ট হৈ গ'ল। তেনেকুৱাই যদি আৰু প্ৰডাক্ট এণ্ড কনজাম্পশ্যন আৰ ছেপাৰেটেড, যিকোনো প্ৰডাক্টৰ, এতিয়া ধৰি লওক আমাৰ ফোনটোৱে আমি এক্সাম্পল হিচাপে লৈ আছো, তাৰ যিটো প্ৰডাকশ্যন, উৎপাদন হৈছে আৰু তাৰ যিটো কনজাম্পশ্যন হৈছে, তুমি যিটো ব্যৱহাৰ কৰিলা, সেইটো অইন অইন সময় আৰু অইন অইন ঠাইত হৈছে। তুমি ইউজ কৰা বা মই ইউজ কৰা ফোনটো হয়তো ইণ্ডিয়াৰ কোনোবা ঠাইত বা ৱৰ্ল্ডৰ বেলেগ এটা ঠাইত গোটেই বস্তুটো বনোৱা হৈছে, সেইটো হয়তো মোৰ ফোনটো ধৰি লোৱা আজি 4 বছৰ হ'ল, 4 বছৰ হৈছে। সো যিকোনো প্ৰডাক্ট যিবোৰ আমি চুই চাব পাৰোঁ, সেইবোৰ অইন ঠাইত বনোৱা হয় আৰু তাৰ ব্যৱহাৰটো অইন ঠাইত হ'ব পাৰে, ঠিক আছে। এইবোৰ হ'ল প্ৰডাক্টৰ গুণানুগুণ, ঠিক আছে। সো আমি এতিয়া আহিব লাগিব, বুজি পাব লাগিব ছাৰ্ভিচ, এই প্ৰডাক্টৰ যে ডেফিনিশ্যনটো মই দিছিলোঁ তাত ছেকেণ্ড লাইনটো, ইট ইনক্লুডছ ফিজিকেল অবজেক্টছ ছাৰ্ভিচেছ, এই ছাৰ্ভিচ মানেনো কি? আৰু টুৰিজিম ইণ্ডাষ্ট্ৰিটো মই আগৰ ক্লাছটোতো কৈছিলোঁ যে টুৰিজিম ইণ্ডাষ্ট্ৰিটো হ'ল ছাৰ্ভিচ ইণ্ডাষ্ট্ৰি, ইয়াত আমি প্ৰডাক্টতকৈ বেছি আমাৰ প্ৰডাক্টটোৱে হ'ল ছাৰ্ভিচ, আমি ইয়াত মানে মানুহক সেৱা আগবঢ়াইছোঁ। তেওঁলোকে ক'ৰবাত ফুৰিব যাব বিচাৰিছে, সেই ফুৰিবলৈ যাবলৈ তেওঁলোকৰ ভেকেশ্যনটো ভাল মেমৰেবল কৰিবলৈ আমি যি যি ধৰণৰ সেৱা আগবঢ়াইছোঁ, যি বনাই দিছোঁ, সেই গোটেইটোৱে হ'ল এটা ছাৰ্ভিচ। সো ছাৰ্ভিচ মানে কি? ছাৰ্ভিচ মানে হ'ল any activity or benefit that one party can offer to another that is essentially intangible and does not result in the ownership of anything. Its production might or might not be tied to a physical product. To service mane hol ji kono dhoronor kam ba benefit eta jitu eta party e owing to party die aru ei bostu tu hewai bula bostu tu hetu ami টেঞ্জিবল নহয়, সেইটো আমি চুই চাব নোৱাৰোঁ, আৰু ই কোনো ধৰণৰ মানে কাকো কোনো তাৰ গৰাকী নহয়। এতিয়া মই ধৰি লোৱা এজন ট্ৰেভেল এজেঞ্চি এটাত মই কাম কৰোঁ, ট্ৰেভেল এজেঞ্চিটোত কাম কৰি পেলাই মই যি ধৰণৰ সেৱা মই এজন টুৰিষ্টক বা কোনোবাই বাহিৰলৈ যাব বিচাৰিছে, ধৰি লোৱা কেৰেলা ফুৰিব যাব, ভ্ৰমণ কৰিব যাব বিচাৰিছে, তেওঁক মই যিখিনি সুবিধা তেওঁৰ কাৰণে মই কৰি দিলোঁ, সেইটো তেওঁৰ তেওঁ তাৰ গৰাকী হৈ নাযায়, ঠিক আছে। তেওঁক মই হোটেল ৰুম এটা মই বুকিং কৰি দিলোঁ, সেই হোটেলখনৰ তেওঁ মালিক হৈ নাযায়, সেই ৰুমটোত থাকিব আৰু সেই হোটেলখনৰ যি যি ছাৰ্ভিচ আছে, যি যি সুবিধা আছে, সেইখিনি তেওঁ গ্ৰহণ কৰিব, সেই সুবিধাখিনিহে তেওঁৰ হ'ব,
সেই এক ৰাতি বা দুই ৰাতি যিহৰ কাৰণে তেওঁক বুকিং কৰা হৈছে। গতিকে সেইটো হ'ল ছাৰ্ভিচ। আৰু ছাৰ্ভিচৰ কিছুমান যেনেকৈ প্ৰডাক্টৰ কিছুমান ফিচাৰ্ছ আছে, তেনেকৈ ছাৰ্ভিচৰ কিছুমান কেৰেক্টাৰিষ্টিক্স আছে, যি হ'ল প্ৰথমটো হ'ল ইনটেঞ্জিবল। যেনেকৈ আমি কাক কিমান ভালকৈ আমি সেৱা শুশ্ৰূষা আগবঢ়াইছোঁ সেইটো আমি চুই চাব নোৱাৰোঁ, ঠিক আছে। আৰু তাৰপিছত আমি ষ্টেণ্ডাৰ্ডাইজেশ্যন আমি কৰিব নোৱাৰোঁ, কোনে কিমান ভালকৈ কাৰোবাক মাত এষাৰ দিছে সেই বস্তু তুমি মেজাৰ কেনেকৈ কৰিবা। বেলেগ বেলেগ মানুহৰ লগত তোমাৰ কথা পাতি বেলেগ বেলেগ ধৰণৰ ফিল এটা হ'ব, বেলেগ বেলেগ ধৰণৰ অনুভূতি, বেলেগ বেলেগ ধৰণৰ এটা অভিজ্ঞতা হ'ব। তো তুমি ক'ব নোৱাৰা যে এজনে বেছি ভাল কৰিছে, আনজনেও ভাল কৰিছে, তেওঁৰ ধৰণটো হয়তো বেলেগ হ'ব পাৰে। নো অ'নাৰশ্বিপ। এতিয়া অ'নাৰশ্বিপ, মই যেনেকৈ ক'লো হোটেলৰ, তোমাৰ কাৰণে মই হোটেলৰ ৰুম এটা বুকিং কৰি দিলোঁ দুই ৰাতিৰ কাৰণে, তো তুমি হোটেলখনৰ বা সেই ৰুমটোৰ তুমি গৰাকী হৈ নোযোৱা। সেই দুই ৰাতি তোমাৰ কাৰণে যে মই বুকিং কৰি দিলোঁ, তেতিয়াহে সেই ৰুম তোমাৰ হৈ থাকিলে। আৰু তুমি এই হোটেলখনত থকাৰ লগে লগে হোটেলখনত থকা যিবোৰ সুবিধা আছে তুমি সকলোবোৰ ব্যৱহাৰ কৰিব পাৰিবা যদি তুমি ইচ্ছা কৰা, আৰু তাৰ বিনিময়ত যদি তুমি কিবা দিব লাগে, কিবা পেমেণ্ট থাকে, সেইটো তুমি কৰিব লাগিব। নেক্সট, ছাৰ্ভিচটো তুমি কোনো পেটেণ্ট কৰিব নোৱাৰা। এতিয়া মই কেনেকৈ কথা কওঁ, মই কেনেকৈ হাঁহো, মই মোৰ গেষ্টৰ লগত কেনেকৈ কথা পাতোঁ, সেইটো যদি কোনোবাই কপি কৰে মই ক'ব নোৱাৰোঁ তুমি মোৰ ষ্টাইলটো কপি কৰিছা, বুজি পাইছা? আৰু সেইটো কোনো ধৰণৰ পেটেণ্টে কাম নকৰে। নেক্সট কথা হ'ল, প্ৰডাকশ্যন এণ্ড কনজামশ্যন আৰ ইনচেপাৰেবল। এতিয়া টুৰিজিমৰ ক্ষেত্ৰত তুমি চোৱা, তোমাক যেতিয়া টুৰিষ্টৰ ডিমাণ্ডটো হ'ব যে তেওঁ ভ্ৰমণ কৰিবলৈ যাব, তেতিয়াহে মই টুৰ পেকেজ এটা তেওঁৰ কাৰণে তেওঁৰ মতে মই বনাই দিম, ঠিক আছে। আৰু যেতিয়া তেওঁ, ধৰি লোৱা মই সেই কেৰেলাৰ এক্সাম্পলটো দিছিলোঁ, ধৰি লোৱা তোমালোকৰ কেৰেলা ফুৰিব যাবৰ মন, তোমালোকে মোৰ ওচৰত আহিলা এজ এ ট্ৰেভেল এজেঞ্চি, মোৰ ওচৰত আহিছা, মোৰ হেল্প খুজিছা, মই মই তোমালোকক হেল্প কৰিলোঁ, টুৰ পেকেজটো মই বনাইলোঁ, তোমালোকে কেৰেলা গ'লা, কেৰেলা গৈ ঘৰত বহি বহি অনলাইন শ্বপিং কৰিলে ঘৰত আহি গ'ল। প্ৰডাকশ্যন এটা বেলেগ ঠাইত হৈছে, কনজামশ্যন এটা বেলেগ ঠাইত হৈছে। কিন্তু তোমালোকে যদি কেৰেলা গৈ কেনেকুৱা লাগে সেইটো তুমি ফিল কৰিব বিচাৰিছা, বা কাজিৰঙাৰ ভিতৰত সোমাই কেনেকুৱা লাগে তোমালোকে সেইটো ফিল কৰিব বিচাৰিছা, তোমালোকে কাজিৰঙাত নিজে যাব লাগিব, আৰু তেতিয়াই ছাৰ্ভিচটোৰ প্ৰডাকশ্যন হ'ব আৰু লগে লগে তুমি কনজিউম কৰিবা। তোমালোকে এইটো কৈ থ'ব নোৱাৰা যে মই অমুক তাৰিখে চাফাৰী যাম, গতিকে সেই চাফাৰীৰ ফিলিংটো মোৰ আজিয়ে লাগে আৰু এতিয়াই মোৰ গম পাব লাগিব কেনেকুৱা লাগিব, তাৰপিছত মই পে'মেণ্ট কৰিম, সেইটো হ'ব নোৱাৰে। তোমালোকে যাবা তাত, জীপ চাফাৰী কৰিবা, কাজিৰঙাখন চাবা, কিবা এটা ফিল কৰিবা, চব প্ৰডাকশ্যন আৰু কনজামশ্যন একেলগে হয় চাইমিলটেনিয়াছলি, ঠিক আছে। চ' মই আশা কৰিছোঁ প্ৰডাক্ট আৰু ছাৰ্ভিচৰ মাজৰ যি পাৰ্থক্য সেইখিনি বুজি পালা। এতিয়া আমি আগবাঢ়িছোঁ টুৰিজিম প্ৰডাক্টলৈ। টুৰিজিম প্ৰডাক্ট বুলি কোৱাৰ লগে লগে মই বাৰে বাৰে কৈ আছোঁ যে আমাৰ হ'ল এইটো ছাৰ্ভিচ ইণ্ডাষ্ট্ৰী, আৰু এই ইণ্ডাষ্ট্ৰীটোত এনেকুৱা হয় যে আমাৰ বহু বস্তু মিলি পেলাই আমাৰ টুৰিজিম প্ৰডাক্টটো হয়। এতিয়া ফাৰ্ষ্ট থিং, প্ৰথম কথা যিটো বাৰে বাৰে আমাৰ টুৰিজিমৰ লাইনত আমি মানুহ, আমি টুৰিষ্টবিলাকে বা যোন এই উদ্যোগটোৰ লগত জড়িত হৈ আছে তেওঁলোকে এটা শব্দ প্ৰয়োগ কৰে, সেইটো হ'ল ডেষ্টিনেশ্যন। এতিয়া ডেষ্টিনেশ্যন মানে কি? ডেষ্টিনেশ্যন মানে আমি যদি সৰলভাৱে আমি তাক অনুবাদ কৰোঁ, তাৰ অৰ্থটো হ'ব গন্তব্য স্থান। তো ইয়াত ডেষ্টিনেশ্যন মানে হ'ল পৰ্যটক এজনে ক'লৈ যাব বিচাৰে বা ক'লৈ ভ্ৰমণ কৰিব যাব বিচাৰে, সেইটোৱে হ'ল আমি ডেষ্টিনেশ্যন। ইয়াতে তুমি, তোমালোকে চাবা ইয়াৰ যিটো ডেফিনিশ্যন আছে, এ প্লেচ অৰ ছেট অফ প্লেচেছ টু হুইচ টুৰিষ্ট গ' এণ্ড ইন হুইচ দে মে ষ্টে এজ এ প্ৰাইম অবজেক্টিভ অফ দেয়াৰ ভিজিট। এ প্লেচ কেন বিকাম এ ডেষ্টিনেশ্যন উইথ লোকেল ডেভেলপমেণ্ট অফ ৰিকুইজিট ফেচিলিটিজ ফৰ টুৰিষ্ট এণ্ড মাৰ্কেটিং এফৰ্টছ আণ্ডাৰটেকেন ইন দ্য এৰিয়াজ এণ্ড লোকেশ্যন অফ টুৰিষ্ট অৰিজিন। চ' ডেষ্টিনেশ্যন বুলি কোৱাৰ লগে লগে এটা ঠাই হ'ব পাৰে বা বহু ঠাই সংলগ্ন কৰি এটা বহুত ডাঙৰ এৰিয়া হ'ব পাৰে, জেগা হ'ব পাৰে য'ত পৰ্যটকে যায় আৰু য'ত গৈ পেলাই তেওঁলোকে থাকে আৰু তাৰ যিখিনি ফেচিলিটিজ আছে সেইখিনি উপভোগ কৰে। আৰু
জেগা এটা ডেষ্টিনেশ্যন পৰ্যটনস্থলী, ইয়াত ডেষ্টিনেশ্যন মানে আমি পৰ্যটনস্থলী হিচাপে আমি ব্যৱহাৰ কৰিব পাৰোঁ। তো এখন পৰ্যটনস্থলী কেতিয়া হ'ব? যেতিয়া তাত লোকেল ডেভেলপমেণ্ট হ'ব আৰু টুৰিষ্ট বিলাকে তাত গৈ থাকিবৰ কাৰণে বা ফুৰিবৰ কাৰণে তেওঁলোকক যিখিনি সা সুবিধা লাগে সেইখিনি যেতিয়া তাত বিকাশ ঘটিব তাত হ'ব ধৰিম। আমি মাৰ্কেটিং মানুহক তাত নিমন্ত্ৰণ, আমি দেখুৱাম যে তাত কি কি আছে, মানুহে আহি ফুৰিব পাৰে। এখন ঠাই পছন্দ ঠাই হ'ব পাৰে, যেনেকে অকল কাজিৰঙাখনে এটা নৰ্থ ইষ্ট হওক বা ইণ্ডিয়া এখন ডেষ্টিনেশ্যন হ'ব পাৰে। তো সেইটো ডিপেণ্ড কৰিব সেই টুৰিষ্টজনৰ ওপৰত। বা কাৰোবাৰ কাৰণে কোনোবা যদি অকল কামাখ্যা দৰ্শন কৰিবলৈ আহে, তাৰ যিটো আমাৰ ধাৰ্মিক যিটো মান্যতা সেইটোৰ কাৰণে, তো তেওঁলোকে গোটেই অসমখন নুঘূৰি অকল কামাখ্যাই দৰ্শন আহিব পাৰে। তো গোটেই অসমখন, গোটেই ইণ্ডিয়াৰ ভিতৰত কামাখ্যাটোৱে তেওঁলোকৰ বাবে ডেষ্টিনেশ্যন হ'ব পাৰে। তো ডেষ্টিনেশ্যন মানে এটা জেগা, এটা মনুমেণ্ট বা যিকোনো এটা এনেকুৱা ঠাই হ'ব পাৰে য'ত এজন পৰ্যটক পৰ্যটকে যাবলৈ ইচ্ছা কৰিছে, আৰু তাত লগে লগে সেই ফেচিলিটিছ খিনি থাকিব লাগিব, তেতিয়া সেইখন এখন পৰ্যটনস্থলী হিচাপে পাব পাৰে। সো প্ৰডাক্টত ডেষ্টিনেশ্যনৰ কনচেপ্টটো খুব সেই কথাটো আহি পৰিব। এতিয়া আমি টুৰিজিম প্ৰডাক্টলৈ, এতিয়া প্ৰডাক্ট বুলি কোৱাৰ লগে লগে আমি সেইদিনাখন লাষ্ট ক্লাছত যদি মনত আছে কাৰোবাৰ, আমি কম্পনেণ্টছ পঢ়িছিলোঁ, হয়নে? পাঁচটা এট্ৰেকশ্যন, একমডেশ্যন, এমিনিটিজ, এনেকে কৰি পেলাই আমাৰ পাঁচটা আছিলে কম্পনেণ্ট যাৰ ওপৰত আমাৰ থিয় হৈ আছে। চ' এই সকলোবোৰ মিলি পেলাই হয় হ'ব লাগিব। তাত গৈ কি কৰিব, কি কি জেগা চাব, সেইবোৰ তেওঁ জানিব লাগিব। তেওঁ ঘৰত, ঘৰৰ পৰা ওলোৱাৰ পৰা ঘৰৰ নিজৰ স্থানলৈ ঘূৰি অহালৈকে যিবোৰ সকলোবোৰ তেওঁ সেৱাবোৰ লয়, যেনেকে এজন ট্ৰেভেল এজেঞ্চিৰ ওচৰত গ'ল, তেওঁক এনকোৱাৰি কৰিলে, তেওঁ এখন ঠাই বাছি লৈছে, সেইখন ঠাইলৈকে যাব ট্ৰেভেল এজেঞ্চিটোৱে, সেই ট্ৰেভেল এজেঞ্চিৰ মানুহজনে তেওঁক গোটেই আইটিনাৰীখন বনাই দিলে, ভ্ৰমণসূচীখন বনাই দিলে, তেওঁৰ কোন প্ৰব্লেম নোহোৱাকৈ, তাৰপিছত সেই পৰ্যটকজনে সেই ঠাইখনলৈ গ'ল, গৈ সেই হোটেলখনত থাকিলে, ড্ৰাইভাৰজনে এজন এখন গাড়ী লৈ তেওঁ গোটেই ঠাইটো ঘূৰালে, সেই মনুমেণ্টবিলাক ঘূৰিলে, তেওঁ তাৰপিছত যিখন ট্ৰেইন বা বাছ বা ফ্লাইট লৈ পেলাই তেওঁ নিজৰ ঘৰলৈ ঘূৰি আহিলে, সেইটো প্ৰডাক্টত পৰিব। গতিকে টুৰিজিম প্ৰডাক্ট বুলি ক'লে এই গোটেই এলিমেণ্টছবিলাক মিলি পেলাই এটা টুৰিজিম প্ৰডাক্ট হয়, ঠিক আছে? সো ইয়াতে ডেফিনিশনটো দিয়াই আছে, দ্য প্ৰডাক্ট কেন বি এন আইডিয়া, এন এক্সপেক্টেশ্যন অৰ ফ্ৰেম অফ মাইণ্ড এট দ্য পইণ্ট অফ চেল। যেতিয়া আমি ডেষ্টিনেশ্যন বা ট্যুৰ পেকেজ এটা আমি টুৰিষ্ট এজনক আমি যেতিয়া বেচি থাকোঁ, তেওঁক যেতিয়া আমি কনভিন্স কৰি থাকোঁ বা তেওঁক যেতিয়া কওঁ তেওঁ সেই ঠাইলৈকে যাব লাগে, তেতিয়া আমি তেওঁৰ মনত যি এক্সপেক্টেশ্যনটো আমি ক্ৰিয়েট কৰিলোঁ বা তেওঁক যি ধৰণে আমি কনভিন্স কৰিলোঁ, সেই সকলোবোৰ প্ৰডাক্টৰ ভিতৰত সোমাই থাকিব। চ' টুৰিজিম প্ৰডাক্ট বুলি ক'লে আমাৰ অকল এটা দুটা বস্তু নহয়, আমি ফুৰিবলৈ যাওঁতে সেই সমগ্ৰ বস্তুখিনিয়ে প্ৰডাক্টৰ আণ্ডাৰত পৰিব। গতিকে তোমালোকে চাবা, বহুত ইণ্টাৰেষ্টিং, তোমালোকে এখন ঠাইলৈকে ফুৰিব গ'লা, কেৰেলালৈকে ফুৰিব গ'লা, তোমালোকে সেই ঠাইখন তোমালোকে ফুৰি খুব ভালা, তাত মানে ভাল পালা, মানে বিৰাট মনোমোহা দৃশ্য, বিৰাট বিউটিফুল নেচাৰেল হাউচ বোট, বেক ৱাটাৰ্ছ, এইবিলাক কেৰেলাৰ ইউনিকনেছ, গতিকে সেইবোৰ তোমালোকে চাই খুব ভাল পালা। কিন্তু তোমালোকে দেখিলা যিজন যিখন হোটেলত তোমালোকে আছিলা সেই মানুহখিনিয়ে তোমালোকক ভালকে সেৱা শুশ্ৰূষা আগবঢ়োৱা নাই, তোমালোকৰ হোটেলখনত থাকোঁতে বহুত অসুবিধা হৈছে, মানুহখিনিয়ে টাইম মতে তোমালোকক খোৱা নিদিয়ে, তোমালোকৰ তেওঁলোকৰ ৰিচেপশ্যন ভাল নহয়, তাৰপিছত তোমালোকে দেখিলা যিজন ড্ৰাইভাৰে তোমালোকক গোটেই ঠাইখন ঘূৰাই ফুৰিছে সেই মানুহজনৰ ব্যৱহাৰ ভাল নহয়,
তেতিয়া হলে তোমালোকৰ এক্সপিৰিয়েন্সটো যিটো তোমালোকৰ অভিজ্ঞতা সেইটো 100% এতিয়াও মন্তব্য নকৰা। গতিকে তোমালোকৰ এক্সপিৰিয়েন্সটো ভাল হ'ল যে কোনো ভাল হ'ব কি তোমাক মানুহখিনি জানো তুমি ভাল হ'ব তেতিয়াহে তোমালোকৰ এক্সপিৰিয়েন্সটো ভাল হ'ব। গতিকে টুৰিজম বুলি ক'লে ক্লিয়াৰলি মই শুনিছোঁ ঠিক আছে হ'ব আৰু আমি আগবাঢ়িছোঁ নেক্সট স্লাইডলৈ। ফিচাৰ্চ অফ টুৰিজম প্ৰডাক্ট এতিয়া আমি চাৰ্ভিছৰ কি কি কেৰেক্টাৰিষ্টিকছ আছিলে ঘূৰি গৈছোঁ বাৰু আগৰ শ্লাইডলৈ। চাৰ্ভিছৰ কেৰেক্টাৰিষ্টিকছ আছিল ইনটেঞ্জিবল, ষ্টেণ্ডাৰ্ডাইজেশ্যন সম্ভৱ নহয়, অ'নাৰশ্বিপ চাৰ্ভিছৰ কোনো গৰাকী হ'ব নোৱাৰে, আনপেটেণ্টেড, আমি কাৰোবাৰ কপি কৰিলেও কোনেও আমাক দায়বদ্ধ কৰিব নোৱাৰে, প্ৰডাকশ্যন এণ্ড কনজামশ্যন আৰ ইনচেপাৰেবল। তো এই ধৰণৰে কেৰেক্টাৰিষ্টিকছবোৰ টুৰিজিম প্ৰডাক্টৰো হয় আৰু অইনো কিছুমান আছে। প্ৰথমতে হ'ল ইনচেপাৰেবিলিটি। ইনচেপাৰেবিলিটিত তুমি দুই ধৰণে চাব পাৰা। এটাটো হ'ল প্ৰডাকশ্যন এণ্ড কনজামশ্যনটো তুমি বেলেগ বেলেগ কৰিব নোৱাৰা। তুমি যি সময়ত ঠিক আছে আৰু গোটেই এক্সপিৰিয়েঞ্চটো মই যেনেকৈ কওঁ টুৰিজিমৰ কেতিয়া ভাল হ'ব যে সকলোবোৰ মিলি তোমালোকৰ ভাল হ'ব। গতিকে তোমালোকে এটা এটা বস্তু বেলেগ বেলেগকৈ তোমালোকে পৃথক কৰিব নোৱাৰা। নেক্সট পেৰিচেবিলিটি। পেৰিচেবিলিটি মানে টুৰিজিম প্ৰডাক্টবোৰ এনেকুৱা যে তুমি পিছলৈ ষ্ট'ৰ কৰি থ'ব নোৱাৰা। ধৰি লোৱা এনেকুৱা হয় হোটেলত, ধৰি লোৱা আমাৰ অসমত ছিজনটো মেইনলি টুৰিজিম ছিজন আমাৰ ইণ্ডিয়াত হয় এইফালে অক্টোবৰৰ পৰা সেইফালে মাৰ্চ এপ্ৰিললৈকে, যেতিয়া মানে আমাৰ বতৰটো ভাল, ঠাণ্ডা এই বতৰটো তাৰমানে, তো তেতিয়া আমাৰ হয়। তো এইখিনি সময়তে আমাৰ মেক্সিমাম টুৰিজিম বিজনেছ হয়। এইখিনি সময়তে যদি কোনোবা হোটেল বা ৰিজৰ্টৰ ৰুম যদি বহুত পৰিমাণে খালী থাকি গ'ল, বা বহুত পৰিমাণে নহ'লেও দুটা তিনিটা ৰুম যদি খালী থাকি গ'ল, সেই বস্তুটো তেওঁলোকে পিছত তাৰ ভেলুটো উলিয়াম বুলি সেই হোটেলৰ বা সেই ৰিজৰ্টৰ ওনাৰজনে, বা যদি ছিট খালী থাকি গ'ল বা বাছৰ ছিট খালী থাকি গ'ল, সেই গৰাকীবিলাকে তেওঁলোকে যাক আমি পিক ছিজন বুলি কওঁ, যেতিয়া টুৰিষ্টবিলাক আহে, ফৰ এক্সাম্পল অক্টোবৰ টু মাৰ্চ ইন ইণ্ডিয়া, চ' সেইটো হ'ল ছিজনেলিটি। ঠিক আছে, তো আমি বাকীখিনি আমি অফ ছিজন বুলি কওঁ, কাৰণ তেতিয়া টুৰিষ্ট নাহে, আমাৰ বৰষুণ হয়, অসমততো আমাৰ বানপানীও হয়, কাজিৰঙাত কোনোবা আহিলে কেনেকৈ আহিব, তাততো গোটেই ফ্লাডেই হৈ হৈ যায়। চ' সেইটো হ'ল অফ ছিজন। তো ছিজনেলিটিটো দুই ধৰণৰ হ'ব পাৰে। প্ৰাকৃতিক গোটেই পৃথিৱীৰ বহুত ঠাইৰ পৰা বহুত মানুহ গোট খাইছে, তো সেইখিনি সময়ত ধৰি লোৱা সেই কনফাৰেন্সৰ কাৰণে বা সেই ছেমিনাৰখনৰ কাৰণে হোটেল চোটেল ফুল, গোটেই জেগা জেগা ফুল, সেইটো হ'ল ইনষ্টিটিউচনেল ছিজনেলিটি। বা ধৰি লোৱা আমাৰ কি হয় হৰ্ণবিল ফেষ্টিভেল যে আমাৰ নাগালেণ্ডত যে হয় প্ৰত্যেক বছৰে, তো সেইটো ইনষ্টিটিউচনেল ছিজনেলিটি। সেই হৰ্ণবিলৰ সময়ত নাগালেণ্ডত সেই হৰ্ণবিল ফেষ্টিভেলটো চাবলৈ মানুহ ভৰি যায় একদম, তো সেইটো ক্ৰিয়েট কৰা হৈছে। তো এটা হ'ল প্ৰাকৃতিক, এটা হ'ল ইনষ্টিটিউচনেল। নেক্সট ইজ চৰি, ইয়াত এটা বস্তু ভুলকৈ দিয়া হৈছে, এইটো হোমোজেনিটি নহ'ব, এইটো হ'ব হেটেরোজেনিটি। হেটেরোজেনিটি মানে হ'ল
Sorry, এটো ভুল হৈছে দে এটো এটো বস্তু ভুল হৈছে ভুলকে টাইপ কৰা গল এটো হোমোজেনিটি নহয় এটো হেটেরোজেনিটি হ'ব H E T E R O G E N E I T Y হেটেরোজেনিটি হেটেরোজেনিটি মানে হল বহুত বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰি লগ লাগি আহি টুৰিজম ইণ্ডাষ্ট্ৰিটো হৈছে যেনেকে মই কৈছোঁ এয়াৰলাইন্স এটা বেলেগ ইণ্ডাষ্ট্ৰি হোটেল পৃথকভাৱে এটা ইণ্ডাষ্ট্ৰি হয় ট্ৰান্সপৰ্টেশ্যনটো বেলেগ এট্ৰেকশ্যনটো কমপ্লিটলি বেলেগ কিন্তু এই সকলোবোৰ ইণ্ডাষ্ট্ৰি আহি পেলাই লগ লাগি এই টুৰিজম বিশাল টুৰিজম ইণ্ডাষ্ট্ৰিটো গঠন হৈছে চ' সেইকাৰণে প্ৰডাক্টবিলাক কি হয় টুৰিজম প্ৰডাক্টবিলাক হেটেরোজেনাছ তুমি ক'ব নোৱাৰা যে ডেষ্টিনেশ্যনটো খুব ভাল মানে তোমাৰ অভিজ্ঞতা ভাল বা প্ৰডাক্টটো ভাল নহয় সেই ডেষ্টিনেশ্যনটো লৈ সেই ঠাইখনলৈকে গৈ পাওঁতে তোমাৰ কিমান সুবিধাজনক হয় মানে তোমাৰ গাড়ী যান বাহন এয়াৰলাইন্স এইবোৰ তাতে গৈ থকা সুবিধা কিমান ভাল এই সকলোবোৰ মিলি পেলাইহে তোমাৰ টুৰিজম প্ৰডাক্টটো হয় গতিকে ইট ইজ হেটেরোজেনাছ মাল্টিপল ইউজ মাল্টিপল ইউজ মানে হ'ল টুৰিজিমত কি হয় তোমাৰ এখন ডেষ্টিনেশ্যনে ধৰা হাজাৰ হাজাৰ মানুহ গৈছে ঠিক আছে এটা টুৰ পেকেজতে মই সেইটো টুৰ পেকেজ মই তোমাকো দিব পাৰোঁ তোমাৰ ফ্ৰেণ্ডৰ ফেমিলিকো দিব পাৰোঁ মই অইন দহজন মানুহকো দিব পাৰোঁ চ' টুৰ পেকেজো বহুত ইউজ হ'ব পাৰে সেই হোটেলখনৰ সেই ৰুমটোৱে পাৰ্টিকুলাৰ সেই ৰুমটোৱে বহুত মানুহে ইউজ কৰিব পাৰে বেলেগ বেলেগ সময়ত একেবাৰে মই কোৱা নাই বেলেগ বেলেগ সময়ত চ' মাল্টিপল ইউজ প্ৰডাক্টবিলাক মাল্টিপল ইউজ হয় কিন্তু এতিয়া মোৰ ফোনটো অকল ময়ে ইউজ কৰোঁ এইটো বেলেগ কথা কোনোবাই হয়তো মই তাৰ পৰা কল লগাই দিছোঁ বেলেগ কিন্তু আদাৰৱাইজ মোৰ ফোনটো অকল ময়ে ইউজ কৰিম এটা টাইম কিন্তু টুৰিজম প্ৰডাক্টবিলাক কি হয় মাল্টিপল ইউজ হয় তাৰপিছত নেক্সট আমাৰ আহো ইয়াতে নন অ'নাৰশ্বিপ ঠিক আছে এতিয়া নন অ'নাৰশ্বিপ মানে আকৌ মই আগতে বুজাইছোঁ এতিয়া হোটেলৰ ৰুমটো যে মই বুকিং কৰিলোঁ হোটেলৰ অকল সেই ছাৰ্ভিচ সেই ৰুমটো যিমান সময়ৰ কাৰণে তোমাৰ কাৰণে মই বুকিং কৰিছোঁ সিমানলৈহে তুমি ব্যৱহাৰ কৰিব পাৰিবা সেইখন তোমাৰ হৈ নাযায় এতিয়া বাছত যে আমি টিকেট লওঁ আৰু টিকেট লৈ পেলাই বা ট্ৰেইনত যে আমি টিকেট কৰোঁ গোটেই ট্ৰেইনখন আমাৰ হৈ যায় নে গোটেই ট্ৰেইনৰ ডাব্বা হেল্ল' শুনা পাইছা মোক অ'কে হেল্ল' শুনিছেনে অ' মেম শুনিছো অ'কে ঠিক আছে চ' নন অ'নাৰশ্বিপ ইয়ালে বুজি পাইছা চবেই সকলোৱে কিবা নুবুজা আছে নেকি চ' এতিয়া যেতিয়া আমি বুজি পালোঁ টুৰিজম প্ৰডাক্ট মানে কি এতিয়া আমি জানিব লাগিব টুৰিজম প্ৰডাক্ট কেই প্ৰকাৰৰ ইয়াত মেইনলি চাৰি ধৰণৰ মই দিছোঁ টুৰিজম প্ৰডাক্টবোৰ প্ৰথমটো হ'ল টুৰিষ্ট অৰিয়েণ্টেড প্ৰডাক্টছ যাক শ্বৰ্টত বা ছুটিত আমি টি অ' পি বুলি ক'ব পাৰোঁ টুৰিষ্ট অৰিয়েণ্টেড প্ৰডাক্টছ মানে সেইবোৰ প্ৰডাক্টছ যিবোৰ অকল টুৰিষ্টক বা পৰ্যটকক কেন্দ্ৰ কৰিয়ে বনোৱা হয় বেছি সংখ্যক যেনেকে ট্ৰান্সপৰ্ট হওক ট্ৰান্সপৰ্টটো আমাৰ লোকেল মানুহকো লাগে বাৰু কিন্তু টুৰিষ্টৰ কাৰণে বেছি মানে ধৰি লোৱা বেলেগ বেলেগ ধৰণৰ বাছ বা বেলেগ বেলেগ ধৰণৰ ট্ৰান্সপৰ্ট ছাৰ্ভিচ সেইবোৰ তাৰপিছত একমডেশ্যন এতিয়া মই ধৰি লোৱা গুৱাহাটীতে থাকোঁ গুৱাহাটীতে মোৰ ঘৰ বা তোমালোকৰ ঘৰ গোলাঘাটত তোমালোকক জানো গোলাঘাটত হোটেল লাগিব থাকিবৰ কাৰণে কিন্তু তাত যদি হোটেল এখন হয় তাত নিশ্চয় কোনোবা বেলেগ ঠাইৰ পৰা অহা মানুহৰ কাৰণে হোটেল এখন ছেট আপ কৰিব লাগিব বা বনাব লাগিব বা কাজিৰঙাত যে পৰ্যটকৰ কাৰণে হোটেল বা ৰিজৰ্টছবোৰ বেছিকৈ বনোৱা হৈছে চ' সেইবোৰ পৰ্যটকক কেন্দ্ৰ কৰি পেলাই বনোৱা হয় ফুড এণ্টাৰটেইনমেণ্ট এণ্ড ৰিক্ৰিয়েশ্যন ফেচিলিটিজ যিবোৰ বস্তু তাৰমানে পৰ্যটকক কেন্দ্ৰ কৰিয়েই বনোৱা হয় সেইবোৰ হ'ল টুৰিষ্ট অৰিয়েণ্টেড প্ৰডাক্টছ নেক্সট আছে ৰেচিডেণ্ট অৰিয়েণ্টেড প্ৰডাক্টছ ৰেচিডেণ্ট অৰিয়েণ্টেড প্ৰডাক্টছ মানে আৰ অ' পি যিবোৰ তাৰমানে তোমাৰ আমাৰ স্থায়ী বাসিন্দাসকলৰ কাৰণে তেওঁলোকৰ
বেটাৰমেণ্টৰ কাৰণে বা তেওঁলোকৰ সা সুবিধাৰ কাৰণে যিবোৰ চৰকাৰে যিবোৰ ফেচিলিটি দিয়ে সেইবোৰ হ'ল ৰেচিডেণ্ট অৰিয়েণ্টেড প্ৰডাক্ট, যেনেকৈ কমিউনিকেশ্যন, যাতায়াতৰ ব্যৱস্থা, বেংকিং চাৰ্ভিচ। এতিয়া আজিকালি গাঁৱে ভূঞে চবতে বেংক, ATM, কিয় আমাৰ লাইফটো সুবিধা হৈ গৈছে, এতিয়া সুবিধাজনক হৈছে। এতিয়া হস্পিটেল, ডক্টৰ, প্ৰাইমেৰী হেল্থ চেণ্টাৰ, হেল্থ কেয়াৰ চেণ্টাৰ, এইবিলাক আমাৰ দৈনন্দিন জীৱনৰ কাৰণে লাগে। ছেফটি এণ্ড ছিকিউৰিটি, ইভেন পুলিচ ষ্টেচন, এইবোৰ তো এইবোৰ হ'ল আমাৰ স্থায়ী বাসিন্দাসকলৰ কাৰণে কৰা হৈছে, কিন্তু এইবোৰো টুৰিষ্টেও ব্যৱহাৰ কৰিব পাৰে। নেক্সট ইজ, থাৰ্ড ইজ বেকগ্ৰাউণ্ড টুৰিজিম প্ৰডাক্ট অৰ বেকগ্ৰাউণ্ড টুৰিজিম এলিমেণ্টছ, যাক শ্বৰ্টত BTO বা BTL। এইবোৰ হ'ল নেচাৰেল আৰু মেন মেড টুৰিষ্ট এট্ৰেকশ্যনছ। তো এতিয়া ধৰি লোৱা টুৰিষ্ট এট্ৰেকশ্যন যেনেকে গুৱাহাটীত ব্ৰহ্মপুত্ৰখন এখন বহুত টুৰিষ্ট এট্ৰেকশ্যন হয়, বা গুৱাহাটী বাদ দিয়া আমি গোলাঘাটৰে লওঁ বাৰু, তোমালোকৰ কাজিৰঙা, আমাৰ চবৰে কাজিৰঙা। তো কাজিৰঙা ইজ নেচাৰেল, তাত মানুহে খালি এইটো কৰিছে যে তাত নেশ্যনেল পাৰ্ক হিচাপে যাতে তাৰ আমি যিখিনি বন্যপ্ৰাণী বা যিখিনি আমাৰ প্লেণ্টছ আছে, এনিমেলছ আছে, সেইখিনি যাতে আমি সংৰক্ষণ কৰিব পাৰোঁ, সময়ৰ সোঁতত যাতে মানুহে তাৰ ধ্বংসলীলা এটা নকৰে আৰু আমাৰ আহি থকা প্ৰজন্মবিলাকেও যাতে নেচাৰ মানে কি, প্ৰকৃতি মানে কি যাতে চাব পাৰে, অনুভৱ কৰিব পাৰে, সেইকাৰণে তাক নেশ্যনেল পাৰ্কৰ এটা ষ্টেণ্ডাৰ্ড এটা দিয়া হৈছে, আইনগতভাৱে তাক সুৰক্ষিত কৰি ৰখা হৈছে, ঠিক আছে। কিন্তু আদাৰৱাইজ তাততো গোটেইখিনি নেচাৰেল হয়, তাত যিখিনি এনিমেলছ আছে, তাৰ প্ৰকৃতি, তাৰ ভিতৰত ইমান ঠাইবোৰ, সেইখিনি হ'ল নেচাৰেল। তো সেইটোৰ ওপৰত ডিপেণ্ড কৰিয়ে তাত সেই টুৰিজিম ইণ্ডাষ্ট্ৰিটো গঢ় লৈছে। এতিয়া মেন মেড টুৰিষ্ট এট্ৰেকশ্যনছ বুলি ক'লে ধৰি লোৱা তাত আমি আৰু অন্য ধৰণৰ আমি টুৰিষ্ট এট্ৰেকশ্যনছ আমি দেখাব পাৰোঁ, যেনেকে তাত সেই কাকো গোসানি থান আছে ওচৰতে, কাজিৰঙাৰ ওচৰতে, সেইটো মেন মেড হয় কিন্তু সেইটোও টুৰিষ্ট এট্ৰেকশ্যন, কাৰণ সেই মন্দিৰটোৰ বহুত মান্যতা আছে। তো কাজিৰঙাত যোৱা মানুহক আমি সেইটোও যদি কওঁ যে কাকো গোসানি থান এখন আছে, তাৰ এই ধৰণৰ মান্যতা আছে, বা বৰুৱা পাহাৰত যে বুঢ়ী আই মন্দিৰ আছে সেয়া আছে, বা এইবোৰ আমাৰ মেন মেড টুৰিষ্ট এট্ৰেকশ্যনছ, ঠিক আছে, যিবোৰ এট্ৰেকশ্যনছ হয় সেইবোৰ হ'ল আমাৰ বেকগ্ৰাউণ্ড টুৰিজিম প্ৰডাক্টছ বা বেকগ্ৰাউণ্ড টুৰিজিম এলিমেণ্টছ। তো ফাইনেলি আছে ৰিট্ৰিভেবল টুৰিজিম ৰিচোৰ্চেছ, এই ৰিচোৰ্চেছবিলাক তোমালোকে প্ৰডাক্ট হিচাপেও ল'ব পাৰা। এইবোৰ মানে কি হয়, এতিয়া ধৰি লওক মই বাৰে বাৰে কৈ আছোঁ, টুৰিজিম বুলি কোৱাৰ লগে লগে, টুৰিজিম প্ৰডাক্ট বুলি কোৱাৰ লগে লগে একো বস্তু আমি নিজৰ কৰি ল'ব নোৱাৰোঁ। এতিয়া কেৰেলাখনত আমি ফুৰিবলৈ যাওঁ বা বাহিৰৰ মানুহ গোলাঘাটলৈ আমাৰ কাজিৰঙালৈকে আহে, কাজিৰঙাৰ কাৰণে জীপ চাফাৰীৰ কাৰণে টিকেট বুকিং কৰে, ভিতৰত সোমায় তাত হোটেল এখনত, ৰিজৰ্ট এখনত থাকে, কিমান টকা পইচা খৰচ কৰি পেলাই আহে, কিন্তু তেওঁলোকে লগত ঘূৰি যাওঁতে কি লৈ যাব পাৰে, নিজৰ বুলি ক'বলৈ তেওঁ কি নিব পাৰে, তেওঁলোকৰ স্মৃতিখিনি, তেওঁলোকৰ অভিজ্ঞতাখিনি, তেওঁলোকৰ যিটো অনুভূতিখিনি, আহি কেনেকুৱা লাগিল, মানুহখিনিক কেনেকুৱা পালে, কোনে কিমান ভালকে তেওঁলোকৰ অপ্যায়ন কৰিলে সেইখিনি, তাৰপিছত তেওঁলোকে যে তাতে ৰৈ ৰৈ আমি চেলফি উঠোঁ আজিকালি, ফটো লওঁ, সেই ফটোগ্ৰাফখিনিহে তেওঁলোকে নিজৰ বুলি ক'ব পাৰিব, সেই স্মৃতিখিনি নিজৰ বুলি ক'ব পাৰিব, আৰু সেই ঠাইখনৰ চিন হিচাপে কিছুমান ছভেনিয়াৰ তেওঁ লৈ যাব পাৰে। বহুতে কাজিৰঙালৈকে আহি সেই গড়ৰ আমি যে কাঠৰ যে থাকে নহয়, বনাই দিয়ে লোকেল আমাৰ হেণ্ডিক্ৰাফ্ট, আমাৰ আৰ্টিচানবিলাকে ছভেনিয়াৰ হিচাপে সেই লৈ যাব পাৰে, বা কোনোবা এজনে যদি টুৰিষ্ট এজনে গাঁও এখন ভ্ৰমণ কৰিবলৈ গৈছে, আমাৰ কাজিৰঙাৰ ওচৰত বহুত আমাৰ ট্ৰাইবেল তেনেকুৱা কমিউনিটিৰ আমাৰ গাঁওবোৰ আছে য'ত বহুত ভাল ভাল ভিলেজ ৱাক হ'ব পাৰে, বহুত ধুনীয়া ধুনীয়া গাঁও আছে, তো সেই গাঁওবিলাকত গৈ কোনোবা এখন এটা ঘৰৰ পৰা কোনোবাই বুই আছিলে কিবা, সেই হাতে বোৱা কিবা এখন বস্তু লৈ গ'ল, তো সেইবিলাক ছভেনিয়াৰ্ছ, সেইখিনিহে নিজৰ বুলি ক'ব পাৰে, আৰু দ'জ আৰ নোন এজ ৰিট্ৰিভেবল। ৰিট্ৰিভেবল মানে আমি পিছতো যিবোৰ বস্তু আমি মানে ৰিট্ৰিভ কৰিব পাৰোঁ, ৰিট্ৰিভ কৰা মানে আমি উলিয়াব পাৰোঁ। গতিকে টুৰিজিমত আমি কি উলিয়াব পাৰোঁ, আমাৰ স্মৃতিখিনি বাৰে বাৰে আমি ৰোমন্থন কৰিব পাৰোঁ, এবছৰ আগতে আমি ক'ৰবাত ছুটিলৈ ফুৰিবলৈ গৈছিলোঁ ফেমিলিৰ লগত, সেই স্মৃতিখিনি আমি আজীৱন আমি ৰোমন্থন কৰি থাকিব পাৰোঁ, ফটোগ্ৰাফছখিনি আমি বাৰে বাৰে উলিয়াই আমি চাই থাকিব পাৰোঁ, সেই ছবিনিয়ৰটো আমি ভালকৈ থৈ দিলে বাৰে বাৰে তাক উলিয়াই আমি আকৌ সেই আগৰ সময়লৈ ঘূৰি যাব পাৰোঁ। তো এইবোৰ হ'ল ৰিট্ৰিভেবল টুৰিজিম ৰিচোৰ্চেছ। গতিকে টুৰিজিম উদ্যোগৰ লগত জড়িত হৈ থকা মানুহখিনিৰ দায়িত্ব বহুত এফালেৰে চাবলৈ গ'লে। সিদিনা লাষ্ট ক্লাছত কৈছিলোৱে এনভাইৰনমেণ্টেল আমাৰ মানে
পরিবেশক লৈ আমাৰ যি দায়িত্ব, সমাজক লৈ আমাৰ যি দায়িত্ব, আমাৰ লোকেল থলুৱা মানুহখিনিক লৈ আমাৰ যি দায়িত্ব, লগতে টুৰিষ্ট যোন আহিব তেওঁলোকক যি লৈ যি দায়িত্ব, সেইখিনি বহুত। গতিকে ভালকে কৰিব পাৰিলে ইয়াৰ বহুত ভাল এটা উদ্যোগ, আৰু অবভিয়াছলি ইনকামটো বহুত ভালকে আমি জেনেৰেট কৰিব পাৰোঁ। চ' ইয়াতে জাফাৰীয়ে নিজৰ কিতাপত টুৰিজিম মাৰ্কেট বাস্কেট অফ গুডছ এণ্ড ছাৰ্ভিচেছ, তাত তেওঁ কৈছে যে একচুৱেলি টুৰিষ্ট এজনে, পৰ্যটক এজনে কি কিনে, আমি যে প্ৰডাক্টটোক লওঁ বা প্ৰডাক্টটো আমি বেচোঁ বুলি কৈ আছোঁ, বা টুৰিষ্ট এজনে যে টুৰিজিম প্ৰডাক্টটো লয়, একচুৱেলি তেওঁৰ মতে প্ৰডাক্টটো হ'ল হোৱাট এ টুৰিষ্ট এট দ্য ডেষ্টিনেশ্যন পাৰ্চেজেছ ইজ একচুৱেলি দ্য এক্সপিৰিয়েঞ্চ হুইচ হি ডিৰাইভছ ফ্ৰম দ্য একমডেশ্যন, ট্ৰান্সপৰ্ট, ফুড ইনফৰমেশ্যন এণ্ড আদাৰ ছাৰ্ভিচেছ এভেইলড এণ্ড দ্য টুৰিষ্ট এট্ৰেকশ্যনছ এনজয়ড এট দ্য ডেষ্টিনেশ্যন। চ' এই গোটেইকেইটা শ্লাইড যে মই বুজালোঁ, তাৰ পৰা তোমালোকে কি বুজিলা? ফাইনেলি তেওঁৰ এই জাফাৰীৰ এই ডেফিনেশ্যনটোৱে গোটেইখিনি কৈ দিয়ে যে আমি আচলতে পৰ্যটনত আমি কি কিনো, আমি কিনো আমাৰ অভিজ্ঞতা, এক্সপিৰিয়েঞ্চ, সেই ঠাইখনত গৈ আমাৰ কেনেকুৱা লাগিল, আমাৰ যাবলৈ আমি কাক আমি এপ্ৰ'চ কৰিলোঁ, কেনেকৈ আমাক সেই ছাৰ্ভিচবিলাক দিলে, কেনেকৈ আমাৰ টুৰ পেকেজটো বনাই দিলে, আমি কোনখন হোটেলত গৈ থাকিলোঁ, সেই হোটেলৰ মানুহখিনিয়ে আমাক কি ধৰণে অধ্যয়ন কৰিলে, সেই গাড়ীখনত সেই ড্ৰাইভাৰজনে আমাৰ লগত কেনেকৈ ট্ৰিট কৰিলে, সেই ঠাইৰ মানুহখিনিৰ কি এটিটিউড, তাৰমানে এই গোটেইখিনি মিলাই পেলাই হ'ল এটা টুৰিজিম প্ৰডাক্ট। আৰু একো নহয়, বেলেগ একো নহয়, টুৰিষ্ট এজনে এক্সপিৰিয়েঞ্চটোহে পাৰ্চেজ কৰে, যিটো তেওঁ ফুৰি আহি ঘূৰি আহিহে গোটেই কমপ্লিট এক্সপিৰিয়েঞ্চটো তেওঁ অনুভৱ কৰিব পাৰিব আৰু ক'ব পাৰিব এইটো ভাল নে বেয়া। কিন্তু যিকোনো এটা প্ৰডাক্ট তুমি চাবলৈ যোৱা, তুমি যদি শ্বাৰ্ট এটা কিনিব গৈছা বা নিজৰ কাপোৰ এযোৰ কিনিবলৈ গৈছা তুমি মাৰ্কেটত, তেতিয়া তুমি কি কৰিবা, দোকানত যদি তুমি গৈছা, আজিকালি ট্ৰায়েল ৰুম থাকে, তুমি কাপোৰটো আগতে পিন্ধি চাবা, তুমি শ্বাৰ্টটো আগে পিন্ধি চাবা, এইফালে সেইফালে চাবা, আইনাখনত চাবা, মানে ভাল দেখিছে নে নাই, তাৰপিছত তুমি কিনিবা। গতিকে তোমাৰ মনটো, তুমি সেই বস্তুটো কিনাৰ আগতে তোমাৰ ঠিক হৈ যায় যে এইটো মোক ভাল লাগিব বা এইটো মই ব্যৱহাৰ কৰি ভাল পাম, এইটো ভাল হয়। কিন্তু টুৰিজিমত কি হয়, তুমি ঘূৰি আহিহে তুমি অনুভৱ কৰিবা, কমপ্লিট এক্সপিৰিয়েঞ্চ তুমি গম পাবা যে তোমাৰ ভাল গ'ল নে তোমাৰ বেয়া গ'ল। তুমি আগতে তুমি খালি এটা এক্সপেক্টেশ্যন লৈহে যাব পাৰিবা। হৈছে, বুজি পাইছা চবে? কোনোবা এজনে ক'লে ভাল পাম, বুজিছা ইয়ালৈকে? হয় মেম, পাইছোঁ। ঠিক আছে, থেংক ইউ। নেক্সট আমি আহিছোঁ টুৰিজিম প্লেনিং, আৰু বেছি টাইম নাই, মই যিমান সোনকালে পাৰোঁ এইখিনি শেষ কৰিব চেষ্টা কৰিম। গতিকে প্ৰডাক্টটো আমি জানিলোঁ, এতিয়া প্লেনিং মানে কি? প্লেনিং মানে আমাৰ অসমীয়াত কি হ'ব? মই অসমীয়াত অলপ উইক দেই, ক'বলৈ লাজ লাগে। প্লেনিং মানে হ'ল পৰিকল্পনা। কি টুৰিজিমত পৰিকল্পনাৰ কিয় দৰকাৰ, আৰু পৰিকল্পনানো মানেনো কি? হোৱাট ইজ টুৰিজিম প্লেনিং? ইয়াতে মই ডেফিনেশ্যন দুটা দিছোঁৱেই, ব্ৰেকেটত যে দিয়া আছে ফালুদি 1973, তাৰমানে ফালুদি নামৰ মানুহজনে এই ডেফিনেশ্যনটো দিছে, এই সংজ্ঞাটো দিছে প্লেনিঙৰ, আৰু তেওঁৰ কিতাপ এখন ওলাইছিলে 1973, ব্ৰেকেটত থকা মানে সেইটো বুজিবা। চ' প্লেনিং ইজ দ্য প্ৰচেছ অফ প্ৰিপেয়াৰিং এ ছেট অফ ডিচিশ্যনছ ফৰ একশ্যন ইন দ্য ফিউচাৰ directed at achieving goals by preferable means. yate bahut bhari bhari shabd kisman byabohar korise, kintu ami parikalpana mane ki ami sobe nije bujhiye pao. parikalpana mane hol ami jetia kisman decision ba kisman nirnoy ami lao hei kihor karone, kisman kam koribor karone, bhabishyat kisman kam koribor karone, so that we can achieve our goals. এতিয়া পৰিকল্পনাটো আমাৰ জীৱনৰ মানে এটি অপৰিহাৰ্য অংগ বুলি ক'লেও মানে ভুল নহয়। এতিয়া তোমালোকে ধৰা আজি কাৰোবাৰ পৰীক্ষা আছিলে, তোমালোকৰ পৰীক্ষা আছিলে, তো সেই পৰীক্ষাটোত তোমালোকে কি পঢ়িবা, কিমান সময়ৰ ভিতৰত তোমালোকে চিলেবাছ কমপ্লিট কৰিবা, কেনেকৈ পঢ়িবা, এইটো এই মানে প্ৰশ্ন, এই ধৰণৰ প্ৰশ্ন আহিলে কেনেকৈ লিখিবা, সেই পৰিকল্পনাটো মনতে আমাৰ হৈ যায়, আৰু হৈ উঠি আমি সেইমতে পঢ়োঁ, আমি চিলেবাছ কাভাৰ কৰোঁ, কোনখিনি আমি বেছিকৈ পঢ়িম, কোনখিনি আমি কমকৈ পঢ়িলেও হৈ যাব, কোনখিনিত আমি বেছিকৈ লিখিম, বা কিমান নম্বৰৰ প্ৰশ্ন হ'লে কিমান দীঘলকৈ লিখিব লাগিব, কি কি বস্তু লিখিব, এই সকলোবোৰ মানেই হ'ল পৰিকল্পনা।
এতিয়া দিনটো আমি ৰাতিপুৱা উঠিয়ে দিনটোত আমি কি কি কাম কৰিম, কেতিয়া কৰিম, সেই কামটো কৰিলে আমাৰ কি লাভ হ'ব বা কি লোকচান হ'ব, এই যে আমি দিনটোৰ কাৰণে এটা শ্বিডিউল এটা বনাই লওঁ, সেইটোৱে হ'ল পৰিকল্পনা। চ' পৰিকল্পনা মানে অইন কোনো নহয়। তো এই সকলোখিনি বস্তু যদি আমি পৰ্যটনৰ লগত মিলাই দিওঁ, সেইটো মানে হ'ল পৰ্যটন পৰিকল্পনা। So planning is a very important part of the process by which tourism is managed by governments at the national, local and organizational level. So yat Eliot teunke koise je planning to hey tourism activity tour eta bahut important eta part hoy jitu bostu government e kore national level at local level or organizational level at enke bibhinna dhoronor kisuman steps loy so that he porjoton udyog tu jete agbarhi jabo pare thik ase so planning mane hol porikalpana kintu ami porjotonot thik ase ami porikalpana amar jibonor karone lage porjotonor karone amar kio porikalpana lage tat tu manhu ahile hoise আহিছে, আমি ট্যুর প্যাকেজ বনাই দিছো, এখন ঠাইলৈকে মানুহ আহিছে, আহি পেলাই তাত ঘূৰিছে, থাকিছে, খাইছে, এনজয় কৰিছে আৰু গুচি গৈছে। তো আমাক কিয় পৰিকল্পনা লাগে? পৰিকল্পনা সবতে ইম্পৰ্টেণ্ট। মনত কৰাচোন, যোনে মোৰ আগৰ ক্লাছটো এটেণ্ড কৰিছিলা, তাত আমি যে পজিটিভ এণ্ড নিগেটিভ ইম্পেক্ট আমি ছিগনিফিকেন্সটো পঢ়িছিলোঁ, তাত যিমানবোৰ আমি নেগেটিভ আমি ইম্পেক্ট পাইছিলোঁ, যিবোৰ মানে বিৰূপ প্ৰক্ৰিয়া আমাৰ হেৰিৰ টুৰিজিমৰ পৰ্যটনৰ, সেই সকলোবোৰ কিন্তু আনপ্লেন টুৰিজিম হ'লে সেই সকলোবোৰ নেগেটিভ ইম্পেক্ট আমি ফেচ কৰিব লাগিব, সামাজিকভাৱে বা পৰিৱেশৰ ফালৰ পৰা চাবলৈ গ'লে সকলো ফালৰ পৰা। এতিয়া হোৱাই প্লেন ফৰ টুৰিজিম? টুৰিজিমত আমাৰ প্লেনিঙৰ কি দৰকাৰ? টু প্ৰভাইড গাইডলাইনছ। আমি যেতিয়া প্লেন কৰোঁ নহয়, আমাৰ কিছুমান সেট টার্গেটস হয়ে যায় যে আমি এনেকে কামটো কৰিম, এটোর পিছত এটো কৰিম, তেতিয়া আমাৰ এনেকুৱা হ'ব। তো এই বস্তুটোৱে আমাক এটা পার্টিকুলার ফ্রেমওয়ার্ক এটা দি দিয়ে, নহলে আমাৰ কনফিউজন হ'ব কি কৰিম, কেতিয়া কি কৰিম, এটো কৰিম নে সেইটো কৰিম। সো গাইডলাইন এটা আমাক দিয়ে। আৰু নেক্সট ৰিজনটো হ'ল কিয় আমাক টুৰিজিমৰ কাৰণে প্লেনিংটো দৰকাৰ, কাৰণ টুৰিজিমটো বহুত কমপ্লেক্স হয়। যেনেকে তোমালোকক হেটেরোজেনিটি মই বুজাইছিলোঁ, হেটেরোজেনিটি মানে এই ইণ্ডাষ্ট্ৰিটোত বহুত বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰি লগ লাগি পেলাই এমেলগেমেট হৈ পেলাই এটা ইণ্ডাষ্ট্ৰি হৈছে। গতিকে নেচাৰটো বহুত কমপ্লেক্স হয়। ইয়াত অকল তুমি যে ভাল সেৱা দিলে মানুহজন ছেটিছফাইড হ'ব সেইটো নহয়। তুমি বহুত ধুনীয়াকে ট্যুৰ পেকেজ এটা বনাই দিছা, তেওঁ যি বিচাৰিছে সেইটো দিছা, কিন্তু মানুহজন সুখী নহয়। কিয় নহয়? তেওঁ হয়তো মনত বেলেগ এটা পিকচাৰ বনাই আহিছিলে। তো এই ধৰণৰ কথাবিলাকৰ লগতো আমি তাৰমানে ডে টু ডে আমি ফেচ কৰিব লাগিব যদি আমি এইটো ইণ্ডাষ্ট্ৰিত থাকোঁ। আৰু টুৰিজিমৰ নেচাৰটো বহুত কমপ্লেক্স হয়। তাত বহুত ধৰণৰ এয়াৰলাইন ইণ্ডাষ্ট্ৰি আছে, ট্ৰান্সপৰ্টেশ্যনৰ বেলেগ বেলেগ আছে, হোটেল ইণ্ডাষ্ট্ৰি আছে, চাৰ্ভিচ আছে, বহুত আছে। চ' আমাৰ বহুত ধৰণৰ ইণ্ডাষ্ট্ৰি লগ লাগি এটা হৈছে। সেইকাৰণে আমি প্লেনিং নকৰিলে ক'ত কেতিয়া কোনটো আমি বুজি নাপাম। থাৰ্ড ইজ মেচিং টুৰিষ্ট মাৰ্কেটছ এণ্ড প্ৰডাক্টছ। এতিয়া এইটো বহুত ডাঙৰ কথা, কোনে কি ভাল পায়, কোনজন টুৰিষ্টে কি ভাল পায়, তেওঁ কি বিচাৰি আহিছে, তেওঁ বিচৰা মতে তুমি প্ৰডাক্টটো বা ডেষ্টিনেশ্যনটো বা ট্যুৰ পেকেজটো দিব পাৰিছা নে নাই, বা তুমি দিবা নে নাই, সেইটো তোমাৰ অবজেক্টিভ হয় নে নহয়, এই ধৰণৰ কথাবিলাক থাকে। সেইকাৰণে প্লেনিং কৰিব লাগে। নেক্সট ইজ অপ্টিমাইজিং ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট বেনিফিটছ। এতিয়া টুৰিজিমটো, পৰ্যটন উদ্যোগটো এনেকুৱা, ইয়াত কিছুমান মানে দেখাকৈ কিছুমান মানুহ বেনিফিটেড হৈ আছে, যেনেকৈ ডিৰেক্টলি বেনিফিট হ'ব পাৰে আমাৰ ট্ৰেভেল এজেঞ্চিবিলাক, আমাৰ হোটেলছ, ৰিজৰ্টছ, ট্যুৰ গাইডছ, এইবিলাক ডিৰেক্ট বেনিফিট হয়। আৰু ইনডাইৰেক্টলিও বহুত বেনিফিট হ'ব পাৰে। এতিয়া কেনেকৈ ইনডাইৰেক্টলি বেনিফিট হ'ব পাৰে? ধৰি লোৱা তোমালোকৰ তাতে পৰ্যটক গৈছে, তুমি এখন হোমষ্টে, তোমাৰ ঘৰতে দুটা ৰুম আছে, তাত তুমি পৰ্যটকসকলক থাকিবলৈ দিছা। আজিকালি ৰুৰেল গ্ৰাম্য পৰ্যটনত কিন্তু হোমষ্টে কনচেপ্টটো বহুত আগবাঢ়ি গৈছে আৰু বহুত গুৰুত্ব দিছে চৰকাৰে আৰু মানুহসকলেও, কাৰণ তুমি ডিৰেক্টলি টুৰিষ্টৰ লগত তুমি ৰিলেট হৈ আছা। তুমি গ্ৰাম্য অঞ্চলত থাকিও তুমি ধুনীয়াকে ৰিলেট হ'ব পাৰা, তোমাৰ ঘৰৰ দুটা ৰুম তুমি ধুনীয়াকে সকলো সা সুবিধা দি তুমি বনাই দিয়া, তাত পৰ্যটক আহি থাকিলে আৰু তুমি ডাইৰেক্টলি তেওঁলোকৰ পৰা তুমি ইকনমিক বেনিফিট পাইছা। ইনডাইৰেক্ট বেনিফিট মানে কেনেকুৱা হ'ব? এতিয়া ধৰি লোৱা তোমালোকৰ হোমষ্টেটোত তোমালোকে টুৰিষ্ট ৰাখিছা, সেই ৰুম দুটা চাফা কৰিবলৈ তোমাৰ ঘৰত কোনো মানুহ নাই, তুমি ওচৰৰে মানুহ এগৰাকীক পইচা দি পেলাই তুমি ৰুম কেইটা চাফা কৰিবলৈ, এতিয়া ধৰি লোৱা দৰমহা দি পেলাই ৰাখিছা,
ইনডাইৰেক্ট বেনিফিট অ'কে আৰু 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 হ'ল ধৰি লোৱা সেই পৰ্যটকে ক'লে যে আমাৰ আপোনালোকৰ ঘৰত বনোৱা খানাই খাম, লোকেল ভেজিটেবলছ বা লোকেল ফিছ এনেকুৱা। তুমি দেখিছা তোমাৰ ঘৰৰ যি অকণমান ঠাইত তুমি খেতি কৰিছা শাক পাচলি, এতিয়া শাক পাচলিৰ দিন, সেইখিনিতে গোটেইখিনি নুপুৰাই তুমি কি কৰিছা, ওচৰৰ ঘৰৰ পৰা তুমি হয় শাক কিবা এটা আনিছা বা কাৰোবাৰ পুখুৰী আছে তাৰ পৰাই মাছ দুটা আনিলা, বা কোনোবাই মুৰ্গী পুহিছে তাৰ পৰা আনিলা, বা হাঁহ কুকুৰা সেয়া আনিলা। তো তেওঁলোকে ডাইৰেক্টলি টুৰিষ্টৰ লগত ৰিলেট হোৱা নাই, কিন্তু ইনডাইৰেক্টলি তোমাৰ থ্ৰুৰে তেওঁলোকে বেনিফিটটো পাইছে, কাৰণ তেওঁলোকৰ বস্তু তুমি কিনি আছা, তেওঁলোকে পইচা পাই আছে। চ' দ'জ আৰ ইনডাইৰেক্ট বেনিফিটছ। তো আমি যদি আমি টুৰিজিমত ভালকে আমি প্লেন কৰোঁ, তেতিয়া আমি এই পৰোক্ষভাৱে যিবিলাক বেনিফিটছ আছে, প্ৰত্যক্ষ আৰু পৰোক্ষ, প্ৰত্যক্ষ মানে যাক আমি দেখি পাই আছো, গম পাই আছো, বুজি পাই আছো, পৰোক্ষ মানে ইনডাইৰেক্ট। চ' প্ৰত্যক্ষ আৰু পৰোক্ষ যিবিলাক আমাৰ বেনিফিটছ আছে, সেই বেনিফিটছবিলাক আমি ইনক্ৰিজ, আমি বঢ়াব পাৰোঁ। অপ্টিমাইজিং, এইটো বহুত ইম্পৰ্টেণ্ট, অপ্টিমাইজিং বেনিফিটছ এণ্ড মিনিমাইজিং নেগেটিভ ইম্পেক্টছ। তো আমি পৰ্যটনৰ বহুত ভাল তাৰ গুণ আছে, যিহৰ কাৰণে আমি বহুত ধৰণে লাভ আমি কৰিব পাৰোঁ, সেইবিলাক আমি বঢ়াব পাৰোঁ। আৰু আমি নেগেটিভ তাৰ যিখিনি ইম্পেক্ট, মই লাষ্ট ক্লাছত মই এইখিনি অলৰেডি কৰিয়েই গৈছোঁ, সেইখিনি আমি কমাব পাৰোঁ। কেনেকৈ আমি কমাম? ঠিক আছে, এতিয়া তোমালোকে হোমষ্টে এক্সাম্পলটো দিলোঁ, হোমষ্টেটো তোমালোকে কৰিছা, হোমষ্টেটো কৰাৰ লগে লগে তুমি ডাইৰেক্ট বেনিফিট তুমি পাই গ'লা, তাৰ নেগেটিভ ইম্পেক্টছ হ'ব পাৰে। তুমি যদি চিন্তা নকৰা যে সেই হোমষ্টে টুৰিষ্টৰ পৰা যিখিনি তোমাৰ জাবৰ হৈছে, সেই জাবৰখিনি তুমি কেনেকৈ কৰিবা, প্লাষ্টিক ইউজ কৰিছে, কিবা কৰিছে, সেইখিনি তুমি ক'ত পেলাবা? তুমিতো সেইখিনি ৰাস্তাত পেলাব নোৱাৰা। তুমি যিখিনি আমাৰ বায়'ডিগ্ৰেডেবল শাক পাচলি যিখিনি বা বাকলি চাকলি, সেইখিনি তুমি সাৰ কৰিছা নেকি, কিবা কৰিছা নেকি, বা তাৰ নেগেটিভ ইম্পেক্ট, বা তোমাৰ হোমষ্টেটো বনাওঁতে তুমি কিবা তোমালোকৰ ঘৰত ধৰি লোৱা পুখুৰী আছিলে, পুখুৰীটোৱে মাৰিব লগা হ'ল নেকি, বা সেইটো নামাৰাকে তুমি কেনেকৈ কৰিছা? কাৰণ আমাৰ আজিকালি জলাশয়বিলাক কমি আহি আছে। তো যিমানে মানুহে জলাশয় পুতি পুতি তোমালোক আমি ঘৰ বনাম, এটা সময়ত এনেকুৱা হ'ব আমিয়ে ডুবি যাম। গতিকে এইবোৰ আমাৰ চিন্তা কৰিবলৈ হ'ল, চবেই ইকনমিকেলি বেনিফিট হ'ব লাগে। এনে কিন্তু ইকনমিকেলি আমি বেনিফিট কৰিবলৈ যাওঁতে অকণমান আমি এইটোও চিন্তা কৰিব লাগে যে আমাৰ আহি থকা প্ৰজন্মবিলাকৰ কিবা দিগদাৰ হ'ব নেকি, মই আজি জলাশয়টো পুতি দিয়াৰ লগে লগে পিছলৈ সেই ঠাইখিনিত কি ধৰণৰ অৱস্থা হ'ব পাৰে। চ' এই ধৰণৰ সৰু সুৰাকে পাৰ্চনেল লেভেলত আমি চিন্তা কৰিব পাৰোঁ, আমি নেগেটিভ ইম্পেক্টছবিলাক আমি কমাব পাৰোঁ। আৰু আমি প্লেন টুৰিজিমৰ কাৰণে এইকাৰণে প্লেন কৰিব লাগে যাতে আমি যিখিনি আমাক মানে মানৱ সম্পদ দৰকাৰ এই ইণ্ডাষ্ট্ৰিটো চলাবলৈ, সেই ধৰণৰ মানৱ সম্পদ যাতে আমি গঢ় দিব পাৰোঁ। আৰু লেজিছলেশ্যনছ, কি ধৰণৰ আমাক আইন কানুন লাগে এটি উদ্যোগ ভালকৈ চলাবৰ কাৰণে, তাত বহুত ধৰণৰ কথা আছে। সেই ধৰণৰ আমি অৰ্গেনাইজেশ্যনছ আমি ছেট আপ কৰিব পাৰোঁ, সেই ধৰণৰ আমি আইন কানুন আমি বলবৎ কৰিব পাৰোঁ। সেইকাৰণে প্লেনিঙৰ কাৰণে, প্লেনিং টুৰিজিমৰ কাৰণে সেইকাৰণে দৰকাৰ। চ' প্লেনিং আমাৰ দৰকাৰ হয়, কিন্তু আমি তাৰপিছত আমি তাৰ ষ্টেপছবিলাকো জানিব লাগিব। এতিয়া পৰিকল্পনা, আমি পৰ্যটনৰ কিবা এটা বস্তু পৰিকল্পনা কৰিবলৈ যাওঁতে আমি কিছুমান ষ্টেপছ আমি ফ'ল' কৰিব লাগে, আৰু সেই এনেকুৱা নহয় যে এই ষ্টেপ মতেই যাব, কোনোবাই হয়তো তাক ইম্প্ৰভাইজো কৰিব পাৰে, কিন্তু নৰ্মেলি এই ধৰণৰ ষ্টেপছ আমাৰ ফ'ল' হয়। যেনেকৈ প্ৰথমতে ডিফাইন দ্য ছিষ্টেম, ডিফাইন দ্য ছিষ্টেম মানে তুমি ধৰি লোৱা পৰ্যটনৰ লগত তুমি কিবা এটা জড়িত হ'বলৈ বিচাৰিছা, প্ৰথমে তুমি এইটো ঠিক কৰি লোৱা যে তুমি কৰিবা কি। তুমি কিবা এটা প্ৰডাক্ট তুমি লঞ্চ কৰি তুমি বনাবা, তুমি এটা হোমষ্টে কৰিবা, তুমি আগতে এইটো ভাবি ল'ব লাগিব যে তুমি হোমষ্টেটো তোমাৰ বহুত ডাঙৰ হ'বলৈ নোৱাৰিব, কিবা গাইডলাইন আছে, হয়তো তোমাৰ হয়তো 4টা নে 6টা ৰুম বা 6খন বেড সেনেকুৱাহে তোমাৰ এটা হোমষ্টে হ'ব। চ' তুমি কিমান ডাঙৰ কৰিবা, এটা ৰুমৰ, দুটা ৰুমৰ, কি ধৰণৰ তুমি হোমষ্টে হ'ব, হয় কনক্ৰিটেৰে বনাবা নে তুমি বাঁহেৰে সাজিবা, এই ধৰণৰ সকলো ডিফাইন দ্য ছিষ্টেম, মানে তুমি আগতে আইডিয়াটো তুমি ভাবি লোৱা যে কি কৰিবা। তাৰপিছত তোমাৰ উদ্দেশ্য কি, ফৰ্মুলেট দ্য অবজেক্টিভছ, তোমাৰ উদ্দেশ্যবিলাক তুমি গঢ় দিয়া। ঠিক আছে, তুমি হোমষ্টে কৰিলা, তোমাৰ মেইন উদ্দেশ্য এইটো হ'ব যে তুমি ইকনমিক বেনিফিট পাবৰ কাৰণে, তুমি আৰ্থিকভাৱে আকৌ সবল হ'বৰ কাৰণে তুমি হোমষ্টেটো কৰিছা। তাৰ লগত তোমাৰ আৰু কি কি অবজেক্টিভ হ'ব পাৰে? এতিয়া মই যদি কেতিয়াবালৈ ক'ৰবাত যদি হোমষ্টে কৰিব পাৰোঁ, মোৰ ফাৰ্ষ্ট কনচাৰ্ণ হ'ব, অঁ ঠিক আছে, মই পৰ্যটনৰ লগত জড়িত, মোৰ আইডিয়া আছে, গতিকে মই হোমষ্টে এটা খুলিম, তাৰ পৰা মই পইচা পাম, ফ্ৰেংকলি স্পিকিং। ছেকেণ্ড, কিন্তু মোৰ ছেকেণ্ড থাৰ্ড মোৰ বহুত অবজেক্টিভ আছে। ছেকেণ্ড মোৰ এইটো হ'ব যে সেই হোমষ্টেটোৰ দ্বাৰাই মই মানুহখিনিক বা মোৰ চাৰিওফালে যিখিনি মোৰ মানুহ আছে, কমিউনিটি আছে, তেওঁলোককো মই টুৰিজিমৰ বিষয়ে মই অৱগত কৰাব পাৰোঁ নেকি।
বা মই মোৰ হোমষ্টেটোৰ দ্বাৰা মই নিজেতো আৰ্থিকভাৱে লাভান্বিত হ'লোৱে, মোৰ কাষৰ দাঁতি কাষৰীয়া মানুহখিনি, মোৰ কাষৰ মানুহখিনিকো মই কিবা লাভৰ অংশ দিব পাৰোঁ নেকি, তেওঁলোকক মই কিবা ধৰণে সহায় কৰিব পাৰোঁ নেকি, বা মই টুৰিজিমৰ লগত জড়িত হৈয়ে মই এৱেৰনেছ এটা আনিব পাৰোঁ নেকি যে আমাৰ পৰ্যটনৰ লগত জড়িত হ'লে কি ধৰণৰ ভাল আমাৰ হয় বা তাৰ বিৰূপ প্ৰক্ৰিয়া কি, এই ধৰণৰ। তো এই ধৰণৰ অবজেক্টিভ মানে কিহৰ কাৰণে তুমি এটা বস্তু এটা হাতত ল'বা, সেই অবজেক্টিভ, সেই উদ্দেশ্যখিনি আগতে আমাৰ সাজি উলিয়াব লাগিব আমি। তাৰপিছত সেই কামটো কৰিবলৈ যাওঁতে আমি ডাটা গেডাৰিং কৰিব লাগিব, আমি ইনফৰ্মেশ্যন, আমি মাৰ্কেট ৰিচাৰ্চ কৰিব লাগিব। এতিয়া মই হোমষ্টেটো গৈ মোৰ পইচা আছে মই খুলি দিলোঁ, এইটো হ'লে নহ'ব। মই চাব লাগিব যে মোৰ যিখন ঠাইত মই হোমষ্টে কৰিব বিচাৰিছোঁ সেই ঠাইটোত তাত টুৰিজিমৰ প্ৰস্পেক্ট আছে নে নাই, তাত পৰ্যটক আহিব নে নাহে, বা মই কিবা কৰিব পাৰোঁ নেকি পৰ্যটক তাত আনিবলৈ, বা বেলেগ ঠাইত হোমষ্টেবিলাকৰ কি ধৰণৰ তাৰ ৰেছপঞ্চ কি, মানুহবিলাকে ভাল পাইছে নে বেয়া পাইছে, বেয়া পাইছে যদি কিয় বেয়া পাইছে, তাৰ ৰেঞ্জ কি, তাৰ প্ৰাইচিং কি, এক ৰাতিত কিমানকৈ লয়, কি কি তাত ইনক্লুড আছে, ডাটা গেডাৰিং। তো মই সেইটোৰ বিষয়ে অকণমান ৰিচাৰ্চ এটা কৰিব লাগিব যাতে মোৰ পিছলৈ কোনো ধৰণৰ দিগদাৰ নহয়, এনেই খুলি থ'লেতো নহ'ব। নেক্সট ইজ এনালাইচিছ এণ্ড ইণ্টাৰপ্ৰিটেশ্যন। তাৰপিছত মই মোৰ হাতত যিখিনি ইনফৰ্মেশ্যন আহিলে, মোৰ হাতত যিখিনি তথ্য মই গোটালোঁ, সেই তথ্যখিনি মই ভালকৈ চাব লাগিব, এতিয়া তাৰ মই বিশ্লেষণ কৰিব লাগিব আৰু তাক মই বুজি পাব লাগিব যে এই তথ্যখিনিয়ে মোক কৈ কি আছে। এতিয়া ধৰি লোৱা মই দেখিলোঁ যে মোৰ ঠাইখিনিত টুৰিজিমৰ কোনো পটেঞ্চিয়েলিটিয়ে নাই, তাত যদি মই হোমষ্টে দিওঁ তেতিয়াহ'লে নহ'ব, কিন্তু মই দেখিছোঁ মোৰ ওচৰতে এখন মানে ফুৰিব অহাকৈ মানুহ নহয়, কিন্তু মই যদি তাত সৰু সৰু ৰুম বনাই দিওঁ, ওচৰতে ধৰি লওক এখন ডাঙৰ হস্পিটেল এটা আছে, ঠিক আছে, আমি যে ফুৰিব যাবৰ কাৰণে হোমষ্টে লাগে এনেকুৱা নহয়, হয়তো সেই হস্পিটেলত মানুহজনে চিকিৎসা কৰিবলৈ আহে, তেওঁলোকৰ কাৰণে যদি মই ৰুম বনাই দিওঁ তেওঁলোকক আকৌ ৰুমবিলাক বেলেগ ধৰণৰ লাগিব। তো সেই ধৰণৰ মোৰ এনালাইচিছ এণ্ড ইণ্টাৰপ্ৰিটেশ্যন আৰু অল্টাৰনেটিভ কি মোৰ হ'ব পাৰে সেইবিলাক চাব লাগিব। মানুহৰ হাতত সদায় এটা প্লেন লৈ আমি চলিব চলাটো বহুত দিগদাৰ। মানুহৰ হাতত প্লেন এ, প্লেন বি, প্লেন চিও থাকিলেও ভাল, অল্টাৰনেটিভ এইটো নহ'লে এইটো কি কৰিব পৰা যায়, কেনেকৈ কৰিব পৰা যায়, সেই বস্তুটো চাব লাগিব। জেনেৰেশ্যন অফ অল্টাৰনেটিভছত এইটোও আহিব যে মোৰ ধৰি লোৱা হাতত মোৰ ইমান টকা আছে, ইমান টকাৰে হোমষ্টেটো হ'বনে নহ'ব, আৰু যদি মোৰ আৰু এক্সট্ৰা পইচা লাগে তেতিয়াহ'লে মই ক'ৰ পৰা আনিব পাৰিম, কেনেকৈ আনিব পাৰিম, এই ধৰণৰ কথাবিলাক থাকিব। তাৰপিছত হ'ল প্ৰিলিমিনাৰী প্লেনিং এণ্ড ফিজিবিলিটি এনালাইচিছ। প্ৰিলিমিনাৰী প্লেনিং মানে মই জাষ্ট ঠিক আছে চব হৈ গ'ল, মই চালোঁ ঠিক আছে মোৰটো ভালকৈ চলিব, এতিয়া মই হোমষ্টেটো কেনেকৈ বনাম, তাৰ মই স্কেটছ বনাব দিলোঁ, মই আইডিয়া কৰিলোঁ যে মই কাঠেৰে বনাম বা মই বাঁহেৰে বনাম বা মোৰ খেৰৰ এনেকুৱা কটেজ হ'ব বা কি হ'ব। তো সেই প্লেনিংটো মোৰ আইডিয়াটো এটা এটা ফ্ৰেম এটা মই দিলোঁ। তাৰপিছত মই তাৰ ইম্পেক্ট এছেছমেণ্ট, নৰ্মেলি আজিকালি একচুৱেলি চব প্ৰজেক্টৰে ইম্পেক্ট এছেছমেণ্ট হোৱাটো খুবেই দৰকাৰ চব ফালেদি, সামাজিক বা এনভাইৰনমেণ্টেল বা চবফালৰ পৰা। তো সেই ইম্পেক্ট এছেছমেণ্ট, মোৰ হোমষ্টেটো যে হ'ল, মোৰ হোমষ্টেটোৰ পৰা পৰিৱেশত কিবা বিনষ্ট হ'ব নেকি, সামাজিকভাৱে কিবা ক্ষতি হ'ব নেকি, বা সেই ক্ষতিটো হ'লে মই কেনেকৈ কৰিম, কেনেকৈ তাক ৰোধ কৰিম, এই ধৰণৰ ইম্পেক্ট এছেছমেণ্ট এটা লাগিব। তাৰপিছত এপ্ৰুভিং দ্য প্লেন, তাৰপিছত দেখিছা গোটেইখিনি হৈছে তেতিয়া তোমালোকৰ অলমষ্ট 80% ডান, তুমি প্লেনটো তোমালোকে ভাবিলা যে নাই ইয়াতে আমি এইটো এইটো কৰিলো, এই তাৰপিছত সেইটো, তাৰপিছত হ'ল ইমপ্লিমেণ্টেশ্যন। ইমপ্লিমেণ্টেশ্যন মানে সেইটো কাৰ্যকৰী কৰিলা, এক্সিকিউট কৰিলা, তুমি বনাই দিলা হোমষ্টেটো। ফাইনেলি তোমাৰ পৰা আহিব মনিটৰিং এণ্ড এভালুৱেশ্যন। তাৰপিছত টাইমে টাইমে তোমালোকে চাব লাগিব যে যিবোৰ অবজেক্টিভ লৈ, যি কাৰণত তোমালোকে সেই বা মই সেই হোমষ্টেটো খুলিছিলোঁ বা বনাইছিলোঁ সেই প্ৰজেক্টটো, তেতিয়া সেইটো কি ধৰণে চলি আছে, কেনেধৰণে চলি আছে, আৰু সেইটো মই টাইম টু টাইম ইভালুৱেট কৰিব লাগিব, মই চাব লাগিব যে মোৰ কথাখিনিৰ লগত মিলিছে নে নাই। তো এইটো হ'ল টুৰিজিম প্লেনিং প্ৰচেছ। ইনফেক্ট এইটো চবৰে প্লেনিং প্ৰচেছ হয়, কিন্তু আজিকালিৰ দিনত একচুৱেলি য'ত ছাষ্টেইনেবল টুৰিজিমৰ বহুত বা ছাষ্টেইনেবল ডেভেলপমেণ্টৰ বহুত মানে ষ্ট্ৰেছ দিয়া হৈছে চব ফালৰ পৰা, আমি আমাৰ সকলো কামৰে এটা আমি পৰ্যবেক্ষণ কৰাটো দৰকাৰ যে আমি যিকোনো ধৰণৰ প্ৰজেক্টৰ লগত যদি আমি এছ'চিয়েট হৈ আছোঁ তাৰ কি ধৰণৰ ক্ৰিয়াবিলাক কি ধৰণৰ হ'ব পাৰে বা
বস্তুবিলাক আমি যিকোনো এতিয়া ধৰি লোৱা হোমষ্টে কৰিছোঁ, হোটেল কৰিছোঁ, ৰিজৰ্ট কৰিছোঁ, তো সেই টুৰিজিমটো ছাষ্টেইনেবল হ'বনে নহ'ব, আমি মানুহখিনিক লোকেল কমিউনিটিখিনিক আমি বেনিফিট দিব পাৰিছোঁ নে নাই, কাৰণ আল্টিমেটলি তেওঁলোকে যদি টুৰিজিমটোক একচেপ্ট নকৰে তেতিয়াহ'লে এখন ঠাইত কেতিয়াও ভাল পৰ্যটন গঢ়ি উঠিব নোৱাৰে। আৰু তেওঁলোকক যদি আমি চাইড কৰি পেলাই কিবা কৰিম বুলি ভাবোঁ সেইটো কেতিয়াও সম্ভৱ নহয়। লোকেল ছাপৰ্টখিনি আমাক লাগিবই, আৰু সকলোকে যদি আমি বেনিফিটখিনি কম বেছি পৰিমাণে চবকে যদি আমি বিলাই দিব পাৰোঁ তেতিয়াহে সেইটো ছাষ্টেইনেবল হ'ব, তেতিয়াহে আমাৰ লগতে আনৰো ভাল হ'ব, লগতে আমাৰ যিটো প্ৰজেক্ট বা আমাৰ যিটো কাম সেইটো দীৰ্ঘস্থায়ী হ'ব। ঠিক আছে, চ' থেংক ইউ, এইখিনি কৈয়ে মই মোৰ যিখিনি টপিক আছে মই সামৰিছোঁ। কাৰোবাৰ কিবা ক'বলগীয়া, সুধিবলগীয়া কিবা আছে নেকি? এনি কুৱেশ্যনছ? নাই মেম। বুজি পাইছা সকলোৱে? হয় মেম পাইছো। হয় মেম পাইছো। ঠিক আছে, বিনীতাই মাত দিছে, খুশিয়ে মাত দিছে, দীপিকাই মাত দিছে, আৰু বাকী কিবা সুধিলে সুধিব পাৰা, কিবা জানিব লগা থাকিলে জানি মানে মই চেষ্টা কৰিম তাৰ প্ৰশ্ন উত্তৰ দিবলৈ। নহ'লে এইখিনি প্ৰায় হৈছে, অলপ চলপ আইডিয়া পালানে এই দুদিনত মানে পৰ্যটন মানে কি বা আমি কি ধৰণে কথাবিলাক চিন্তা কৰিব পাৰোঁ বা টুৰিজিম প্ৰডাক্ট প্লেনিং তাৰ নেগেটিভ পজিটিভ ইম্পেক্টছ কি কি হ'ব পাৰে, অকণমান কিবা কোনোবাই সুধিলে ক'ব পাৰিবানে এই দুটা ক্লাছৰ পৰা কি বুজি পালা বুলি ক'লে? হেল্ল', হয় ছাৰ, তোমালোকক মই ছোৱালীবিলাকক কৈছো মানে সোধা আকৌ, তোমালোকে কিবা বুজি পাইছা নাই পোৱা কিবা খোজা আছে নেকি? খোজবো দীপিকা, বিনীতা, পাইছা? কোৱা বাইদেউ, সুধি লোৱা সুধি লোৱা। এতিয়া চাগে গোটেইখিনি মনত নপৰিব ছাৰ, তেওঁলোকে যেতিয়া পঢ়িব বহিব ধৰক তেতিয়াহে চাগে কিবা কিবি খোকোজাটো ওলাব, এতিয়াতো চব বুজি পোৱা যেনহে লাগিছে চাগে তেওঁলোকৰ, তেনেকুৱাই হয় মানে এক্সামো আকৌ সেই কালিলৈ আছে, সেইকাৰণে চাগে অলপ ষ্টুডেণ্ট কম হ'ল, কম হ'ল হয় নাই বুজি পাইছো তাকে। তেতিয়া তোমালোকৰ যদি প্ৰশ্ন নাই বাইদেউক ধন্যবাদ জনাইছো। ঠিক আছে ছাৰ, মই সকলোকে ধন্যবাদ জনাব বিচাৰিছোঁ, আমাৰ ষ্টুডেণ্ট গোটেই ষ্টুডেণ্টখিনিক, ছাত্ৰ ছাত্ৰী বৰা ছাৰ, তাৰপিছত ত্ৰিদীপ শৰ্মা ডাব্লিউ ডাব্লিউ এফৰ কলেজৰ কৰ্তৃপক্ষক সকলোকে মোক এই সুবিধাকণ দিয়াৰ বাবে, আৰু ইমান দূৰত থাকিও গোলাঘাটৰ মানে আপোনালোকৰ কলেজৰ ছাত্ৰ ছাত্ৰীৰ লগত মোক এইখিনি সুবিধা কৰি দিয়াৰ বাবে, আৰু ত্ৰিদীপ শৰ্মালৈ মোৰ বহুতখিনি ধন্যবাদ থাকিল, আৰু ডক্টৰ পীযুষ দত্ত ছাৰলৈও মোৰ বহুত ধন্যবাদ থাকিলে তেওঁ এইখিনি থেংক ইউ ছাৰ, থেংক ইউ এভৰিৱান।